আমি ভাষণৰ বাবে ধন্যবাদ জনাই আমি ইয়াতে প্ৰস্তাৱ উত্থাপন কৰিছো ৰণোজ পেগুডাঙৰীয়াই আৰু তাৰ ওপৰত আমি বিতৰ্কত যোগদান কৰিছো। যদিও সাধাৰণতে ৰাজ্যপালৰ ভাষণৰ ওপৰত যেতিয়া আমি বিতৰ্কত অংশগ্ৰহণ কৰোঁ, ৰাজ্যপাল মহোদয়ে তেওঁৰ ভাষণত যিখিনি প্ৰস্তাৱ বা যিখিনি ইছ্যু তেখেতে সদনৰ আগত প্ৰকাশ কৰে তাৰ ওপৰতে আমি বিতৰ্ক কৰাৰ প্ৰয়োজন। কিন্তু বৰ্তমান অসমৰ পৰিৱেশৰ ওপৰত বা স্বাভাৱিকভাৱে চলি থকা বাতাবৰণৰ ওপৰত ভিত্তি কৰি বিৰোধী পক্ষৰ পৰা দিয়া দুয়োটা বক্তব্যতে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ প্ৰসংগ আহিছে আৰু আমি শাসকীয় পক্ষই বিচাৰিছো যে ইয়াৰ ওপৰত এটা বিতৰ্ক হোৱা উচিত আৰু সেইকাৰণেই মোৰ যিখিনি ৰেছপঞ্চ এইখিনি মই মহামান্য ৰাজ্যপাল মহোদয়ে আগবঢ়াই যোৱা উন্নয়নমূলক কথা বা আমাৰ চৰকাৰখনৰ যোৱা 4টা বছৰৰ সফলতা এই কথাখিনিৰ ওপৰত গুৰুত্ব অলপ আজিৰ পৰিপ্ৰেক্ষিতত বহুত বেছি নকৈ মই পোনে পোনে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট বা ইয়াৰ লগত জড়িত আনুষংগিক কথা বতৰাখিনি এই বিধানসভাৰ জৰিয়তে অসমৰ ৰাইজৰ ওচৰত দৃষ্টিগোচৰ কৰিব খুজিছো। বিৰোধী দলপতি ডাঙৰীয়াই কৈছে যে নতুন বটলত পুৰণা মদ, মই মদ নাখাওঁ, কিন্তু মই যিমান দূৰ জানো যে পুৰণা যিমানে আঙুৰ পুৰণা পেৰা মদ সোমায় সিমানে মদৰ বটলটো ভাল হয়, কাৰণে মদৰ বটলত লিখা থাকে 200 ইয়াৰ্ছ অল্ড, 300 ইয়াৰ্ছ অল্ড। তাৰমানে মদৰ ক্ষেত্ৰত এই উপমা নাহে, মদৰ ক্ষেত্ৰত অল্ড ইজ গোল্ড, কিন্তু আন ক্ষেত্ৰত এই উপমাটো আহে যে পানী যদি সোমাই দিয়ে বোলে চৰপত সোমাই দিছে তেতিয়া উপমাটো আহিব, কিন্তু মদৰ ক্ষেত্ৰত মোক কোৱা মতে সদায় অল্ড ইজ গোল্ড, অল্ডে সোমাব লাগে মদৰ বটলৰ ক্ষেত্ৰত, যিহেতু মই মদ নাখাওঁ ইমানখিনি মই নাজানো। অধ্যক্ষ মহোদয়, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ ওপৰত এই এক্টখন কাৰ্যকৰী কৰাৰ আগতে ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই উত্তৰ পূৰ্বৰ প্ৰতিটো দল আৰু সংগঠনৰ লগত বিশদভাৱে আলোচনা কৰিছিল। এই আলোচনাৰ গণ্ডীৰ ভিতৰত অসমৰ প্ৰায়কেইটা জাতীয় সংগঠনক সন্নিৱিষ্ট কৰা হৈছিল আৰু তেখেতে অসম ভৱনলৈ নিজে আহি, মই নাজানো যে গৃহমন্ত্ৰী ভাৰতৰ গৃহমন্ত্ৰীয়ে অসম ভৱনলৈ আহি অসমৰ সমস্যা আলোচনা কৰাৰ আগত উদাহৰণ আছেনে নাই মই নাজানো, ৰাতি 1টা বজালৈকে তেওঁ 3 দিন অসম ভৱনত বহি অসমৰ জাতীয় সংগঠনসমূহৰ লগত এই বিষয়ে আলাপ আলোচনা কৰিছিল। আলাপ আলোচনাৰ সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ লগত যিহেতু সেই আলোচনাত থকাৰ সৌভাগ্য মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মোৰ হৈছিল, সেই সময়ত সদৌ অসম ছাত্ৰ সন্থাক গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই কৈছিলে যে অসমত 70 লাখ বিদেশী আছে, তাৰ ভিতৰত ভাৰত চৰকাৰ অনুমান হিচাপে 5 লাখ বাংলাদেশী হিন্দু, এই 5 লাখ বাংলাদেশী হিন্দুৰ ক্ষেত্ৰত আপোনালোকে এটা মানৱীয় ৰূপ এটা গ্ৰহণ কৰক, বাকীখিনি আমি একেলগে মিলি এখন নতুন নাগৰিক পঞ্জীৰ জৰিয়তে বাকীখিনিক আমি ডিটেক্ট কৰিম আৰু যাৰ লগত মই সদৌ অসম ছাত্ৰ সন্থাৰ লগত প্ৰতিটো মাহত মই বহি আলোচনা কৰি আমি আমাৰ ইস্পিত লক্ষ্যত উপনীত হোৱাৰ চেষ্টা কৰিম। সদৌ অসম ছাত্ৰ সন্থাই কৈছিলে যে এইটো 70 লাখ নহয়, এইটো 65 লাখ। তেতিয়া আমি ক'লো ঠিক আছে, 65 লাখ বুলি বান্ধিলো, এইখিনি 70 লাখ নহয় 65 লাখকে চিনাক্তকৰণ কৰাৰ কামত আমি একেলগে আগবাঢ়ো। ছাত্ৰ সন্থাৰ মঞ্চৰ পৰা কোৱা হ'ল যে আমি অন প্ৰিন্সিপুলত আছো, অসম চুক্তিৰ ভায়লেশ্যন হ'ব নোৱাৰে আৰু 71 চনটো যেতিয়া অসম চুক্তিয়ে বান্ধি দিছে আমি 71ৰ পিছৰ এজনো বিদেশী নলওঁ
আৰু অন প্ৰিন্সিপল আমি অসম চুক্তিৰ উলংঘা হোৱাটো নিবিচাৰোঁ আৰু সেইকাৰণে আমি আপোনাৰ পৰামৰ্শটো মানি ল'ব নোৱাৰোঁ। 60-65 লাখ বিদেশী চিনাক্তকৰণৰ প্ৰশ্নটো 5 লাখ মানুহৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ আৰু ছাত্ৰ সন্থাৰ মাজত ঐক্যমত স্থাপন হ'ব নোৱাৰাৰ বাবে আমি এটা সমাধান সূত্ৰত উপনীত হ'ব নোৱাৰিলোঁ আৰু তাৰ ফলত অসমৰ পৰৱৰ্তী সময়ছোৱাৰ ইতিহাস সকলোৱে জানে। 5 জন লোকে প্ৰাণ হেৰুৱালে, অৱশ্যে 5 জনৰ লগত সেই সময়ত হিংসাত্মক ঘটনাত আৰু 2 জন ব্যক্তিয়ে প্ৰাণ হেৰুৱাইছিলে। গতিকে সেইধৰণে এটা বেদনাদায়ক অধ্যায়ৰ আমি সকলো সাক্ষী হৈ ৰৈলোঁ। 5 জন যুৱকৰ প্ৰাণ হেৰুৱালে, অসম চৰকাৰ তাৰ বাবে অতি দুঃখিত, আমি তেওঁলোকৰ পৰিয়ালক সমবেদনা জনাইছো। আৰু গুলীচালনাৰ 6 ঘণ্টা 5 ঘণ্টাৰ ভিতৰতে যিধৰণে কংগ্ৰেছ মন্ত্ৰীসভাত থাকোঁতেও গুৱাহাটীৰ বোমা বিস্ফোৰণৰ 5 ঘণ্টাৰ পিছতে মই মেডিকেল কলেজত গৈছিলোঁ, ঠিক সেইধৰণে তেওঁলোকৰ ওচৰত গৈছিলোঁ, বিনামূলীয়া চিকিৎসাৰ পৰা পৰিয়ালক মাত কথা দিয়াৰ পৰা যিমানখিনি মানৱীয় দৃষ্টিগোণৰ পৰা কৰাৰ প্ৰয়োজন আছিল সেইখিনি কৰাৰ আমি চেষ্টা কৰিছিলোঁ। ওদালগুৰিৰ মৃত পৰিয়ালৰ ঘৰলৈ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া নিজে গৈ আমি সমবেদনা জ্ঞাপন কৰিছিলোঁ। বাকী কেইগৰাকী ব্যক্তিৰ ঘৰত যোৱাৰ পৰিৱেশ এটা নাছিলে, আমি পৰিস্থিতি বেছি গুৰুতৰভাৱে কিবা এটা অৱনমিত হওক তাৰ সেইটো আমি ভবা নাছিলোঁ। কিন্তু ৰাজ্য চৰকাৰে তেওঁলোকৰ মৃত্যুত মৰ্মাহত আৰু আমি তেখেতসকলৰ পৰিয়ালৰ লগত থিয় হৈ আছো, আমি থিয় হৈ থাকিম। স্বাভাৱিকভাৱে কংগ্ৰেছৰ মন্ত্ৰীসভা যেতিয়া আছিলে তেতিয়া কাকপথাৰতো এনেকুৱা নিৰীহ লোকৰ প্ৰাণ হেৰুৱাইছিলে। বিভিন্ন স্থানত 2001-2014 বহু নাগৰিকৰ মৃত্যু হৈছিল যিসকল হয়তো কোনো ঘটনাত প্ৰত্যক্ষভাৱে জড়িত নাছিল। সেই সময়তো তেনে পৰিয়ালত আমি গৈছিলোঁ, তেতিয়াৰ মুখ্যমন্ত্ৰী গগৈ ডাঙৰীয়াও গৈছিলে আৰু তেওঁলোকক আমি বিভিন্ন ধৰণে সহায় কৰাৰ চেষ্টা কৰিছিলোঁ। ঘটনাৰ সময়ত নিৰীহ লোকৰ মৃত্যু হয় যিটো আমি কেতিয়াও গ্ৰহণ কৰিব নোৱাৰোঁ, অতি মৰ্মদায়ক দুখদায়ক ঘটনা। কিন্তু নিয়তিৰ পৰিহাস ৰূপে এই 5 জন লোকে প্ৰাণ হেৰুৱালে, আমি তেওঁলোকক সমবেদনা জনাইছোঁ। 10, 11, 12, 13, 14 গুৱাহাটীৰ যি পৰিৱেশ আছিল সেই পৰিৱেশৰ লগত এই ঘটনাক যেতিয়া আমি লগ হৈ একেলগে চোৱাৰ চেষ্টা কৰোঁ তেতিয়াহ'লে হয়তো আমি বিচাৰো কৰিব লাগিব যে আৰক্ষীৰ ওচৰত বিকল্প কিমান আছে। অৰ্থাৎ আৰক্ষীয়ে সেইদিনাখন কিবা ব্যৱস্থা নল'লে আৰু গুৱাহাটী মহানগৰীত শংকৰদেৱ কলাক্ষেত্ৰৰ জাপি, শংকৰদেৱ কলাক্ষেত্ৰৰ শৰাই পৰ্যন্ত ভাঙি দিয়া হৈছিল, গুৱাহাটীৰ ৰেলিং, গুৱাহাটীৰ ৰাস্তা চূৰ্ণ বিচূৰ্ণ কৰি দিয়া হৈছিল আৰু তেনেকুৱা পৰিৱেশৰ প্ৰাংগণত আৰক্ষী নীৰৱ হৈ থকাটো ৰাইজে কিমান গ্ৰহণ কৰিলেহেঁতেন সেয়াও এক চিন্তাৰ বিষয়। যি হওক, মই বিশ্বাস কৰোঁ যে অসমত তেনেকুৱা কৰুণ আৰু বেদনাদায়ক ঘটনা নহওক আৰু আমি অত্যন্ত আনন্দিত যে ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীকে ধৰি সকলোৱে আহি এই লোকসকলৰ ওচৰত মাত দিছেহি। অসমৰ ৰাইজে আমাৰ জাতীয় জীৱনৰ চৰিত্ৰক প্ৰকাশ কৰি সেই মৃত লোকসকলৰ ওচৰত থিয় হৈছে আৰু আমি আমাৰ দলৰ ফালৰ পৰাও চৰকাৰৰ ফালৰ পৰাও তেওঁলোকক গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু ইয়াত মই ভাবোঁ যে কোনো দুটা কথা থাকিব নোৱাৰে। অধ্যক্ষ মহোদয়, গোটেই সমস্যাৰ আৰম্ভ হৈছে এটা উৰা বাতৰিৰ পৰা। আজিও বিধানসভাত মাননীয় বিৰোধী দলপতিয়ে বাংলাদেশৰ কিছু ব্যক্তিৰ নাম ইয়াত প্ৰকাশ কৰিছে। তেওঁলোক কোন? তেওঁলোকৰ সংসদৰ সদস্য বা তেওঁলোকৰ সামাজিক লোকাষ্টেণ্ডাই কি আছে? তেওঁলোকৰ ওচৰত ডাটা কি আছে? তেওঁলোকে ধন্যবাদ গ্ৰহণ কৰাৰ আগত অসমখনক বিশৃংখল কৰাৰ ষড়যন্ত্ৰ লুকাই আছে নেকি? কাৰণ তেওঁলোক বাংলাদেশত আছে,
বাংলাদেশত বিভিন্ন ইসলামিক সন্ত্রাসবাদী সংগঠনের দরে বহুতে তাত কাম করে, তাত নন স্টেট অ্যাক্টর বহুত আছে। এই প্রামাণিক বোলা ব্যক্তিজন কোন? ভারত সরকারে তেওঁক স্বীকৃতি দিয়ে নে নিদিয়ে? তেওঁ যেতিয়া আড়াই কোটি মানুষ আহিব বুলি কয়, স্বাভাবিকতে আমি প্রশ্ন করিম নে নকরিম যে বাংলাদেশের সেন্সাসত আড়াই কোটি হিন্দু লোক দেখা দিয়ে নে নিদিয়ে? আমি যিমান দূর জানো যে বাংলাদেশের সেন্সাসত আজির দিনত 1,30,00,000 হিন্দু নাগরিক বা ওচরে পাজরে হিন্দু নাগরিক আছে। যেতিয়া কোনোবা প্রামাণিকে টিভিত কয় যে আড়াই কোটি হিন্দু নাগরিক এতিয়া অসমত আহিব, তেতিয়া আমি প্রশ্ন করিব লাগিব যে সেই প্রামাণিক গৰাকী কোন? অসমৰ ইস্যুত তেওঁ কিয় মাত মাতিছে? অসমখনত কবাক আকৌ এবার জুই জ্বলার কিবা ষড়যন্ত্র বাংলাদেশত রচনা হওয়া নাইতো? অধ্যক্ষ মহোদয়, 1,00,00,000 এটা সংখ্যা কোৱা হৈছে যে অমিত মালবীয় টুইট কৰিছে। বিরোধী পক্ষৰ সন্মানীয় দলপতিজনক মই বিনম্রতাৰে কম যে তেখেতে কতো অসম শব্দটো ইউজ করা নাই, তেওঁ ইন্ডিয়া শব্দটি ইউজ কৰিছে। আৰু ইন্ডিয়া শব্দটো যেতিয়া ইউজ কৰে, পাঞ্জাবৰ শিখ, গুজৰাটৰ পার্সি, কলিকতাত পশ্চিমবঙ্গৰ বঙালী হিন্দু, এই গোটেইখিনিক লগত লোৱাৰ পিছত অসমত বঙালী হিন্দুৰ পৰিমাণটো নির্ণয় হব। কিন্তু এই আতঙ্কময় অসমখনত যদি অমিত মালবীয়াই ভাৰতত কৰা 1,35,00,000 আমি যদি জাক্সটাপোজ কৰি কওঁ যে সেইটোৱে অসম বুলি যদি কওঁ, তেতিয়া মই নাভাবো যে আমি কিমান জাস্টিস কৰিছো আমাৰ কাৰণে। আমি অসমৰ ৰাইজক যদি কোনোবা ইয়াত সাহসেৰে কব পাৰে যে হয় 1,00,00,000 এইখন আইনৰ অধীনত বিদেশী আহিব, আৰু যদি 1,00,00,000তকৈ এজনো কম আহে মই ৰাজনীতি ত্যাগ কৰিম, মোৰ আপত্তি কৰিবলগীয়া একো নাই। কিন্তু মই অত্যন্ত বিনম্রতাৰে সৈতে কৈছো, এই আইনৰ সুযোগ লৈ অসমত যদি 5,00,000তকৈ, সংখ্যাটো কিয় কৈছো তাৰ ওপৰতো কম, এজনো যদি ভাৰতীয় বিদেশী নাগৰিকে যদি ভাৰতীয় হ'ব চেষ্টা কৰে, তাৰ দায়বদ্ধতা এইখন চৰকাৰে মূৰ পাতি ল'ব। আমি এই হাউছত অন ৰেকৰ্ডত কৈছো, দেৱব্ৰত শইকীয়া ডাঙৰীয়া, তেখেতে 1,35,00,000ৰ কথা কৈছে। তেখেতে যদি কয় 1,35,00,000তকৈ এজনো যদি কম আহে, মই দায়বদ্ধ হৈ থাকিম, মই ৰাজনীতি এৰি দিম, মই মানি ল'ম। যদি মই কম যে মই 5,00,000তকৈ এজনো বিদেশী অহাটো মই নেদেখো, বরঞ্চ কম হব, আর মই অত্যন্ত বিনম্রতাৰে সেইতে সদনত কৈছো যে 5,00,000তকৈ যদি এজনো নাগরিক এই আইনৰকৈ আহে বেছিকৈ, অধ্যক্ষ মহোদয়, ময়ো কেতিয়া ৰাজনীতি নকৰো। অত্যন্ত বিনম্রতাৰে সেইতে এই সদনত কৈছো, মই আশা কৰিম মাননীয় বিরোধী পক্ষৰ দলপতিগৰাকীয়েও একেধরণে অসমৰ ৰাইজক আশ্বস্ত কৰিব। এই কথাখিনি এইকাৰণে মই কৈছো যে এই সময়টোলৈ আমি বহুদিন অপেক্ষা কৰিব নালাগে। মই জানো যে 22 তারিখের আগতে বা এই মাহের ভিতরতে রুলস প্রিপেয়ার হব। রুলস প্রিপেয়ার হওয়ার পিছত অসমৰ কাৰণে এটা ডেট নির্ধারিত হব যে মেক্সিমাম 3 মাহৰ ভিতর আবেদন কৰিব লাগিব, মেক্সিমাম 6 মাহৰ ভিতর আবেদন কৰিব লাগিব, অর্থাৎ বিধানসভাৰ নির্বাচনের আগতে বা এই বিধানসভাত থাকুতে আমি এটা স্পষ্ট অঙ্ক এটা পাই যাম। বহু দিনলৈ এই অনিশ্চয়তা নাথাকে। মই প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ ডাঙরিয়াক ধন্যবাদ জানাইছো। এই বিভীষিকাময় সময়ের মাজতো তেখেতে টিভিত এটা ইন্টারভিউ দিছিলে যে ময়ো জানো ইয়াত বেছি বিদেশী নাহে, 87ত রেগুলারাইজ হল, 92 হল, 85 হল, গতিকে ইমান মানুহৰ কথাটো নহয়। সেই ভিডিওটো মোৰ লগত আছে। আৰু মই গগৈ ডাঙৰীয়াই যিটো ৰাষ্ট্ৰ নেতাৰ দৰে বিহেভিয়াৰ কৰিছিল সেই সময়ত এজ এ ষ্টেটছমেন, তেখেতক মই ধন্যবাদ দিছো যে তেওঁ 2,50,000 কথা কোৱা নাই, তেওঁ 1,50,000 কথা কোৱা নাই, তেওঁ কোনো সংখ্যা কোৱা নাই, তেওঁ কৈছে অকণমান আহিব, তেওঁ কৈছে কিছু আহিব। এণ্ড দিছ ইজ দ্য ৱে এ ষ্টেটছমেন এক্ট এট দ্য টাইম অফ ক্ৰাইচিছ অফ এ ষ্টেট। এতিয়া ষ্টেটৰ সংকট আছে, বহুতে কোনোবা প্রামাণিকে কৈছে 2,50,000, হি মে বি ISI যে নোবডি নোজ, নহবও পাৰে। কিন্তু এই মুহূর্তত আমাৰ হাউছৰ দায়িত্ব যে শঙ্কা কমাব লাগে, মানুহৰ মাজত আতংক কমাব লাগে। আর গগৈ ডাঙরিয়ার সেই ষ্টেটমেণ্টটোৱে মোৰ হৃদয় চুই গৈছে যে তেওঁ গোটেইখিনি তেওঁ ভগাই দিছে যে 87ত এনেকুৱা হল,
92 তেনেকুৱা হল 2003 তেনেকুৱা হল গটিকে ইয়াৰ পৰিপ্ৰেক্ষিতত বহুত ডাঙৰ অংক এটো নহব অধ্যক্ষ মহোদয় অৱশ্যে ৰাজনীতি আমি কৰো কৰবাত আমি নিজৰ দলৰ স্বার্থত কিছু কথা কব লাগে কিন্তু দেখৰ যেতিয়া সংকটৰ সময় হয় সত্য ৰাইজৰ ওচৰ দাঙি ধৰাটো আমাৰ সকলোৰে দায়িত্ব আৰু কৰ্তব্য অধ্যক্ষ মহোদয় ছাত্ৰ সন্থাই কেতিয়াও সংখ্যাত যোৱা নাই আপুনি যদি খুব মাইক্ৰ লেভেলত এছেছমেণ্ট কৰে এটাই সংগঠন কেতিয়াবা শত্ৰু হলেও প্ৰতিদ্বন্দ্বী শত্ৰু শব্দটো ভুল তেওঁলোকে ৰাজনৈতিক দল কৰিম বুলি কৈছে হয়তো অহাকালি মোৰ প্ৰতিদ্বন্দ্বী হ'ব প্ৰতিদ্বন্দ্বী হলেও ছাত্ৰ সন্থাৰ ফালৰ পৰা কৌটি শব্দটো কতো ব্যৱহাৰ কৰা হোৱা নাই কাৰণ তেওঁলোকে চুক্তিৰ লগত লাগি আছে সমস্যাৰ লগত লাগি আছে ছাত্ৰ সন্থাই কৈছে যে আমাৰ প্ৰিন্সিপল অপজিচন অসম চুক্তি ভায়লেট হৈছে আৰু সেইকাৰণে ইয়াক আমি ভায়লেট কৰিছো সংখ্যা দিয়াৰ চেষ্টা সদৌ অসম ছাত্ৰ সন্থাই কৰা নাই আৰু ছাত্ৰ সন্থাৰ যোগ্য নেতৃত্বৰ কাৰণে যে গধূলি আমি জোৰ সমদল নকৰো অপপ্ৰচাৰত আমি নাই হয়তো পৰিৱেশ সাম কাটাত যথেষ্টখিনি সহায় কৰিছিল মই আজিও বিনম্ৰতাৰে সৈতে ছাত্ৰ সন্থাৰ নেতৃত্বৰ মেচিউৰিটিৰ কাৰণে মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো কিন্তু এইবুলি নহয় যে তেওঁলোকৰ প্ৰত্যেকটা কথাকে আমি মানি ল'ম তেওঁলোকে ৰাজনৈতিক দল গঠন কৰিলে আমি প্ৰতিদ্বন্দ্বিতা নকৰিম ৰাজনৈতিক যুঁজত প্ৰতিদ্বন্দ্বিতা হ'ব কিন্তু এজন ডেট তেওঁলোকে কতো সংখ্যা দিয়া নাই কোনো প্ৰামাণিকৰ কথা কোৱা নাই তেওঁলোকে মাত্ৰ কৈ আছে অসম চুক্তি ভায়লেট হৈছে অধ্যক্ষ মহোদয় অসম চুক্তি ভায়লেট হৈছে বা অসম চুক্তিৰ কিছু অমীমাংসিত সমস্যা পৰৱৰ্তী কালত ৰিজলভ হৈছে এই কথা দুটাৰ ওপৰত আমি মৌলিকভাৱে বিশ্লেষণ কৰিব লাগিব প্ৰথম কথা অধ্যক্ষ মহোদয় যেতিয়া অসম চুক্তি স্বাক্ষৰিত হ'ল এই চুক্তিখন মাত্ৰ 4টা পেজৰ চুক্তি এখন প্ৰফুল্ল মহন্ত ডাঙৰ ইয়াত আছে স্বাক্ষৰ কৰিছিল এই চুক্তিখন অল একমপ্লিচ নাছিলে এই চুক্তিখনত বহুত কথা সন্নিৱিষ্ট হোৱা নাছিলে এখন যে ৰাজ্যত NRC লাগে এই কথাটো এই চুক্তিত নাছিলে NRC হেজ ইভল্ভ এজ এ কনচেপ্ট পোষ্ট আছাম একৰ্ড বহুতে কয় অসম চুক্তিমতে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী হৈছে এইটো নহয় গগৈ ডাঙৰীয়া আছে 2005 চনত মনমোহন সিং ডাঙৰীয়া অসমত আহিব সদৌ অসম ছাত্ৰ সন্থাই বন্ধ দিলে মনমোহন সিং ডাঙৰীয়াই কলে যে মই অসমত বন্ধ দিলে নাহো দিছ ইজ মাই ফাৰ্ষ্ট ভিজিট গগৈ ডাঙৰীয়াৰ নিৰ্দেশত আমি দুজনমান মন্ত্ৰীয়ে ছাত্ৰ সন্থাৰ লগত ইনফৰ্মেল কণ্টেক্ট স্থাপন কৰিলো জনতা ভৱনৰ পুৰণা ঘৰটোত গগৈ ডাঙৰীয়াৰ লগত ছাত্ৰ সন্থাৰ বৈঠক হল 2005 চনত মনমোহন সিঙৰ বৈঠকত NRC ফৰ্মেলাইজ হল কিন্তু NRCৰ ডিটেইল গাইডলাইন তৰুণ গগৈ ডাঙৰীয়াৰ মুখ্যমন্ত্ৰী থকাৰ সময়ত আমাৰ সকলোৰে প্ৰচেষ্টাত ছাত্ৰ সন্থাৰ লগত গোটেই কামখিনি আমি কৈ গৈছিলোঁ গগৈ ডাঙৰীয়াই মোক লৈ গৈছিল 2005 চনৰ সভাত যদিও মই তেতিয়া কোনো আছাম একৰ্ডো মন্ত্ৰী নাছিলোঁ একো নাছিলোঁ হি আক্স মি টু একম্পেনি হিম এণ্ড ইট টুক জাষ্ট 10 মিনিটছ কাৰণ আমি হোমৱৰ্কখিনি ইয়াতে কৰি লৈ গৈছিলোঁ ডেট মিনছ NRC কোনো আছাম একৰ্ডত ইয়াত লিখা হোৱা নাছিল আছাম একৰ্ডত ইছ্যু আছিল যে 71টো কাট অফ হ'ল কিন্তু 71 কাট অফ হোৱাৰ পিছত পঞ্জী ক'ৰ পৰা হ'ব তাৰমানে আছাম একৰ্ডৰ যিটো আনৰিজলভ ইছ্যু আছিল 2005 চনত কংগ্ৰেছ চৰকাৰৰ সময়ত আছু কংগ্ৰেছ আৰু আমাৰ ত্ৰিপাক্ষিক বৈঠকত ৰিজলভ হ'ল ডেট মিনছ আছাম একৰ্ড ইজ নট এ ফুল প্ৰুফ ডকুমেণ্ট ইট ইভল্ভ ইন দ্য প্ৰচেছ অফ টাইম আছাম একৰ্ডত কেইটামান অমীমাংসিত কথা থাকি গৈছিল আজি আমাৰ ইয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰী আছে মই জাতীয় জীৱনৰ সন্ধিক্ষণত এই ভাষণটো দিছো বহুত উইথ দায়িত্ব সহকাৰে দিছো উইথ ৰেছপনচিবিলিটি সহকাৰে দিছো মই জানো মোৰ এটা শব্দই অসমত বহুত প্ৰতিক্ৰিয়া সৃষ্টি কৰিব পাৰে ভাবি চিন্তি ভাষণ দিয়াৰ আগতে কেতিয়াও ভগৱানক নাম লৈ নাহো আজি ভগৱানক নাম লৈ আহিছো কাৰণ মই কেইবাটাও কথা ক'বলগীয়া আছে যিটো কথা আগত আমি আলোচনা কৰা নাই
এই একর্ডখন যেতিয়া আমি সহি কৰিছিলোঁ ইয়াত কোৱা হৈছিলে যে অল পাৰ্চন হু কাম টু আসাম প্ৰায়ৰ টু 1/1/1966 ইনক্লুডিং দোজ এমংছ দেম হুজ নেম এপিয়াৰ্ড অন দ্য ইলেক্ট্ৰেল ইউজ ইন 1967 শ্যাল বি ৰেগুলাৰাইজ ল'ৰা ছোৱালী কি হ'ব এইসকলক বাংলাদেশীটো পিতৃ মাতৃক আমি ডিক্লেয়াৰ কৰি দিলোঁ 66ত অহা 71ত অহা তেওঁলোকৰ ল'ৰা ছোৱালীৰ কি হ'ব চুক্তিটো ক'তো উল্লেখ নাই তাৰমানে যদি এতিয়া অসম চুক্তি আমি ভায়লেট নকৰোঁ তেতিয়াহ'লে ল'ৰা ছোৱালীৰ ষ্টেটাছৰ ওপৰত আমি প্ৰশ্নই কৰিব নোৱাৰোঁ আজি যদি এন আৰ চিয়ে কৈছে যে 71 এণ্ড ইটছ ডিচেণ্ডেণ্ট এই ডিচেণ্ডেণ্ট শব্দটো ক'ৰ পৰা আহিল একৰ্ডততো নাই একৰ্ডততো ল'ৰা ছোৱালী ভাৰতীয় কাৰণ 85 চনত মহন্ত ডাঙৰীয়াই যেতিয়া এই চুক্তিত চহী কৰিছিল সেই সময়ত চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ ক্লজ 3ত লিখা আছিলে যে যিকোনো লোকৰ দেউতাক মাক বিদেশী হওক চাই যি হওক যদি ল'ৰা ছোৱালী ভাৰতত জন্ম হয় তেওঁ ভাৰতীয় 85ৰ 15 আগষ্টত এই একৰ্ডখন চহী কৰাৰ সময়ত আন্দোলনকাৰী নেতাসকলে জানিছিল যে অকল বিদেশী বাপেক মাক হিবিবিলাকহে ল'ৰা ছোৱালী যি জন্ম হ'ব তেওঁলোক কিন্তু ভাৰতীয় ইয়াত এটা দফাও নাই যে 1955ৰ চিটিজেনশ্বিপ এক্ট এমেণ্ডমেণ্ট হ'ব টু ডিক্লেয়াৰ সতি সন্ততিকো বিদেশী কৰিম বুলি ডিক্লেয়াৰ কৰিবৰ কাৰণে সেই এক্টখন এমেণ্ডমেণ্ট কৰা হ'ব তাৰমানে এইটো এটা অমীমাংসা প্ৰশ্ন আছাম একৰ্ডত থাকি গ'ল হুইচ এন আৰ চিখন যেনেকৈ অমীমাংসিত হৈ আছিল ল'ৰা ছোৱালীৰ কি হ'ব সেইটো অমীমাংসিত হৈ থাকি গ'ল অধ্যক্ষ মহোদয় আই এম ডি টি বাতিলৰ ক্ষেত্ৰত কি আছিলে কিপিং অল এছপেক্ট ইন দ্য প্ৰব্লেম ইনক্লুডিং কনষ্টিটিউচনেল লিগেল প্ৰভিজন ইয়াত কি লিখা আছিল অধ্যক্ষ মহোদয় দ্য গভৰ্ণমেণ্ট উইল গিভ কনচিডাৰেশ্যন টু চাৰ্টেন ডিফিকাল্টিজ এক্সপ্ৰেছ বাই আছু এণ্ড এ জি এছ পি ৰিগাৰ্ডিং ইমপ্লিমেণ্টেশ্যন অফ আই এম ডি টি এক্ট তাৰমানে এই একৰ্ডখন চহী কৰোঁতে চুক্তি স্বাক্ষৰকাৰীসকলে মানি লৈছিল যে অকল ডিফিকাল্টি উইল বি ৰিমুভ বাট আই এম ডি টি উইল নট বি স্ক্ৰেপ অনলি ডিফিকাল্টি উইল বি ৰিমুভ আছুৱে কিয় গৈ কেছ কৰিলে চুপ্ৰিম কোৰ্টত আই এম ডি টি বাতিল কৰিব লাগে বুলি সেইটোওতো অসম চুক্তিৰ ভায়লেশ্যন আছিল অসম চুক্তিক লিখা আছিলে যে উইল গিভ কনচিডাৰেশ্যন টু চাৰ্টেন ডিফিকাল্টি তাৰমানে সময়ৰ তাগিদাত অসম চুক্তিখন ভায়লেট কৰি হ'লেও জনসাধাৰণৰ স্বাৰ্থত ৰাইজৰ স্বাৰ্থত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আছুৰ অনুমতি লৈ কোৰ্টত যাবলগীয়া হ'ল যে আই এম ডি টি বাতিল কৰ কিন্তু বাতিল কৰা শব্দটো একৰ্ডত ক'তো নাই সেইটো কি অসম চুক্তিৰ ভায়লেশ্যন নাছিলে অধ্যক্ষ মহোদয় থাৰ্ড আনৰিজলভ কুৱেশ্যন ৱাজ হোৱাট উইল বি ডান উইথ হিন্দু বাংলাদেশ অধ্যক্ষ মহোদয় ক'বটো সহজ যে হিন্দু মুছলমান সহজ কিন্তু সেই সময়ত কোনো প্ৰশ্ন নুঠিলে যে উই ৱেডাৰ উইল ট্ৰিট ইকনমিক ইনফ্লিট্ৰেটৰ্ছ এণ্ড ইনফ্লিট্ৰেটৰ্ছ অফ ৰিলিজিয়াছ পাৰ্চিকুশ্যন এট দ্য চেম লেভেল সেই সময়ত যদি সিদ্ধান্ত হ'লহেঁতেন যে ধৰ্মান্ধৰ বলি হোৱাসকলক ভাৰতৰ আন জেগাত ছেটল কৰা হ'ব প্ৰশ্ন নাছিলে কিন্তু তেওঁলোকক যে বাংলাদেশ পাকিস্তানত ঘূৰাই নিয়াটো সম্ভৱ নহয় চুক্তি স্বাক্ষৰ কৰাৰ সময়ত আমি সকলোৱে নিশ্চয় জানিছিল বাট উই ৰিজল্ভ ডেট ইছ্যু অমীমাংসিত প্ৰশ্ন হিচাপে আমি থৈ দিলোঁ কাৰণ যি মানুহক হিন্দুৰ ধৰ্ম বদলাব কোৱা হ'ল যি মানুহৰ ছোৱালীৰ সতীত্ব ধ্বংস কৰা হ'ল সেই মানুহক আমি অসমত নাৰাখোঁ বুলিতো ক'ব পাৰোঁ কিন্তু ভাৰত সনাতন সভ্যতা সংস্কৃতিৰ প্ৰতিভূ এই ভাৰতবৰ্ষই নিজৰ নাগৰিকক নাৰাখোঁ বুলি ক'ব পাৰিব নেকি এট বেষ্ট আমি ক'ব লাগিছিল যে তেওঁলোক অসমত নাথাকে ডেট ৰিমেইন আনৰিজলভ এই গোটেই কথাবোৰ আনৰিজলভ হৈ থাকি গ'ল যেতিয়া অমীমাংসিত প্ৰশ্নৰ সমাধান বিচৰাৰ স্বাৰ্থত অসম চুক্তিক বহুতবাৰ হাত দিয়া হ'ল অধ্যক্ষ মহোদয় 1987 চনত প্ৰথমবাৰ ৰাজীৱ গান্ধী ডাঙৰীয়াই হাত দিলে কি ক'লে যে যিকোনো বাংলাদেশী পিতৃ মাতৃ যদি বাংলাদেশী হয় এগৰাকী
তেওঁ লৰা ছোৱালী ভাৰতীয় হ'ব। কেনেকে অধ্যক্ষ মহোদয়, 71ৰ আগত সোমোৱা মানুহটো 2040 চন মানত মৰি নোহোৱাই হৈ যাব স্বাভাৱিক নিয়মত। তাৰমানে অসম চুক্তিৰ এক্সপায়াৰি ডেট ইমানেই নেকি? 71ত অহা 20 বছৰত আহিছিলে, 60 বছৰত স্বাভাৱিক নিয়মত মৰি যাব। তাৰমানে আছাম চুক্তিৰ এক্সপায়াৰি টাইম বাউ নাছিল নেকি? যদি অসম চুক্তিয়ে বিদেশী ল'ৰা ছোৱালীখিনিক সামৰি নলয়, এইখন কেনেকুৱা চুক্তি আছিলে? সেই চুক্তিৰ স্পিৰিটটো ভংগ কৰি 87ত এমেণ্ডমেণ্ট অনা হ'ল। মহন্ত ডাঙৰীয়া মুখ্যমন্ত্ৰী আছিলে, ৰাজীৱ গান্ধী ডাঙৰীয়া প্ৰধানমন্ত্ৰী আছিলে, দীনেশ গোস্বামী ডাঙৰীয়াই ষ্টেটমেণ্ট দিছিলে যে আই ৱেলকাম দিছ এমেণ্ডমেণ্ট। বিদগ্ধ বুদ্ধিজীৱী নগেন শইকীয়া ডাঙৰীয়াই ভোট দিছিল। তাত কি কোৱা আছিলে যে এজন যদি বাপেক বাংলাদেশী হয়, ল'ৰা ছোৱালী ভাৰতীয় বুলি গণ্য হ'ব। ইজ ইট নট ভায়োলেশ্যন অফ স্পিৰিট অফ আছাম একৰ্ড? সমাজ মনে মনে থাকিলে, বিজেপিক বিৰোধিতা কৰাৰ কাৰণে সমাজ জাগ্ৰত হ'ব, অসম চুক্তিক ৰক্ষাৰ কাৰণে সমাজ জাগ্ৰত নহ'ব, এই দুটা মানদণ্ডটো থাকিব নোৱাৰে। 93 চনত আৰু এটা ভয়ানক এমেণ্ডমেণ্ট আহিলে যে যদি কোনোবা ভাৰত বাংলাদেশী হওক যি হওক, এজন যদি ভাৰতীয় হয় আৰু ভাৰতৰ বাহিৰতো যদি জন্ম হয়, হি উইল বি ট্ৰিটেড এজ এ চিটিজেন অফ ইণ্ডিয়া। তাৰমানে মই বাংলাদেশী, ছোৱালী বিয়া কৰাইছোঁ অসমীয়া, মই যদি বাংলাদেশতো মোৰ ল'ৰা ছোৱালী জন্ম দিওঁ, ভাৰতত তেওঁলোক ভাৰতীয় বুলি গণ্য হ'ব। ইমান ভয়ানক এমেণ্ডমেণ্ট 4(1) অফ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট, কতোটো প্ৰতিবাদ নহ'ল? এতিয়া কিছুমানে কয় যে আমি অসম বন্ধ দিছিলোঁ, বাট ডেট উই হেভ টু ফাইণ্ড আউট। তেতিয়াতো মানুহৰ বিবেকে দংশন নকৰিলে। আজি কংগ্ৰেছ দলে যি চি এৰ বিৰোধিতা কৰিছে, অত্যন্ত বিনম্ৰতাৰে সৈতে কৈছো, 2টা এমেণ্ডমেণ্ট কংগ্ৰেছ দলে আনিছে, 87ৰ এমেণ্ডমেণ্ট এণ্ড 90 নো সেম। আমি ইয়াতে কোনো চেম কৰিব অনা নাই। মই অত্যন্ত বিনম্ৰতাৰে সৈতে কৈছো যে 2টা এমেণ্ডমেণ্ট আনিছিল, আমাৰো ভুল হৈছে, ক'ৰবাত কংগ্ৰেছৰো ভুল হয়, কোনেও কাকো চেম দিলে আজি অসমৰ পৰিৱেশত তাৰ সমাধান নোলায়। অত্যন্ত বিনম্ৰতাৰে সৈতে কৈছো, 2টা এমেণ্ডমেণ্ট কংগ্ৰেছ চৰকাৰৰ দিনত অনা হৈছিলে। সেই সময়ত হয়তো গগৈ ডাঙৰীয়া, মই কংগ্ৰেছত ইমান ডাঙৰ পদত নাছিলোঁ, কেতিয়াবা মোক কোৱা হয় আপুনি অসম চুক্তিৰ মন্ত্ৰী আছিলোঁ, এটা বছৰ ডেৰটা বছৰ মই মন্ত্ৰী আছিলোঁ, গোটেই সময়ছোৱাতে মই মন্ত্ৰী কেতিয়াও নাছিলোঁ, কিন্তু দুখটো গোটেই মোৰ গাতে মাৰি দিয়া হয় যেন ময়ে গোটেইখন অসম চুক্তি স্বাক্ষৰ কৰাৰ পৰা লাষ্টলৈকে আছিলোঁ। কোনোবা এটা সময়ত গগৈ ডাঙৰীয়াৰ লগত আছিলোঁ আৰু তেওঁ ব্যক্তিগতভাৱে ক'ব, তেওঁৰ পৰামৰ্শৰ বিপৰীতে পাত্তা এটাও নিহিলিছিল, এইটো তেওঁও জানে আৰু এইটো আমি সকলোৱে জানো। ক'ৰবাত হয়তো মোৰ কথাও তেওঁ মানিছিল, কলিগৰ কথা, কিন্তু সিদ্ধান্ত সদায় তেখেতে লৈছিল। কোনোবাই যদি কয় যে সিদ্ধান্ত কংগ্ৰেছ চৰকাৰৰ দিনত তৰুণ গগৈয়ে লোৱা নাছিল, হিমন্ত বিশ্ব শৰ্মাই লৈছিল, তেতিয়াহ'লে গোটেই ভাল ফলখিনি মোৰ আগত দিব, কাৰণ কংগ্ৰেছ চৰকাৰৰ দিনত অসমত বহুত ভাল কাম কৰা হৈছিল। গুপ্ত হত্যা নোহোৱা হোৱাৰ পৰা পে কমিশ্যন ইমপ্লিমেণ্টেশ্যনৰ পৰা বহুত ভাল কাম হৈছিল। ভাল কামখিনি যদি মোৰ মূৰৰ ওপৰত দিয়ে, বেয়া কামখিনিও মই ল'ব সাজু আছোঁ, যদিহে গগৈ ডাঙৰীয়াই দিয়ে। এতিয়া প্ৰশ্নটো হ'ল যে 93ত এই এমেণ্ডমেণ্ট কংগ্ৰেছৰ দিনত কৰা হৈছিল, তাৰমানে কংগ্ৰেছৰ দিনতো অসম চুক্তিৰ স্পিৰিটটোক টাচ কৰা হৈছিল। কিয় টাচ কৰা হৈছিল? দিছ ইজ আনৰিজলভ কুৱেশ্যন, অমীমাংসিত প্ৰশ্ন আছিল, সমাধান কৰাৰ প্ৰয়োজন আছিল। অসম চুক্তিত সতি সন্ততিৰ কথা লিখা হোৱা নাছিল, ইট ইভল্ভ। প্ৰথম ক'লে যে 2টা বাপেক মাক হ'লে নহ'ব, এটা হ'ব। তাৰপিছত 93 এমেণ্ডমেণ্ট ৱাজ এ এভাৰিয়েশ্যন, কিয় এইটো এমেণ্ডমেণ্ট আহিলে মই ক'ব নোৱাৰোঁ। 2003ত ফাইনেলি অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই ক'লে যে কোনো বিদেশী ল'ৰা ছোৱালী ভাৰতীয় হ'ব নোৱাৰিব, এজনে হওক দুজনে হওক। তাৰমানে অসম চুক্তিৰ আনৰিজল্ভ অমীমাংসিত প্ৰশ্ন এটা 85ৰ পৰা গৈ গৈ 2003ত সমাধান হ'ল। আন এটা আনৰিজল্ভ ইছ্যু IMDT আইন সুপ্ৰীম কোৰ্টৰ মজিয়াত সমাধান হ'ল। ঠিক সেইধৰণে আৰু এটা আনৰিজল্ভ ইছ্যু, যি কাৰণতে নহওক কিয়, হিন্দু বাংলাদেশীৰ সমস্যা 2014ত সমাধান হ'ল। নাও এই একৰ্ডত আৰু অমীমাংসিত প্ৰশ্ন একো নাই। অসম চুক্তি আমি ভায়োলেট কৰা নাই, উই হেভ এড্ৰেছ দ্য আনৰিজলভ ইছ্যুজ অফ আছাম একৰ্ড।
অধ্যক্ষ মহোদয়, আৰু এটা ভুল মোৰো হৈ গৈছে জীৱনত, মই আজি ৰাতিপুৱা অত্যন্ত অনুতপ্ত ফিল কৰিছো। 71 আসাম একর্ডে কাট অফ কেতিয়া কৈছিল? এইটো এইমাত্র কাশ্মীর ডাঙরিয়ায় ভাষণ দিলে, কেনেকে এই শব্দটো ওলাই গল যে 71 ইজ এ কাট অফ? কত কৈছিলে? কোনটো ক্লজ? হুইচ ক্লজ? ক্লজ 5 কেটা মই একফালৰ পৰা পঢ়ি দিছো। জাতিটো কেনেকে লাইনৰ পৰা ওলাই গল আপুনি চিন্তা কৰক। অধ্যক্ষ মহোদয়, অসম একৰ্ডৰ কাট অফ হৈছে 67। ইয়াত লিখা আছে, মই একদম লাইন কেইটা পঢ়িছো য'ত ৰাজীৱ গান্ধী আৰু প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াৰ চহী আছে। ক্লজ নাম্বাৰ 5-1, ফৰ দ্য পাৰ্পাছ অফ ডিটেকশ্যন এণ্ড ডিলিশ্যন অফ ফৰেইনাৰ্ছ 1-1-1966 শ্বেল বি বেষ্ট ডাটা এন ইয়াৰ বহুত ডাটা এন ইয়াৰ 71 ওয়াজ নেভার বেস এন ডাটা এন ইয়ার 67 ইজ বেস ডাটা এন ইয়ার তার পিছত কি কোয়া হয়েছে ইয়াত এনআরসির প্রয়োজন নাছিলে আসাম একর্ডত কইছিলে 66ৰ ভোটার লিস্টখনে এনআরসি ইয়াত কোয়া হয়েছিল গগৈ ডাঙরিয়ায় 2014 চন বিচাৰে কিন্তু আমার সকলোৰে অসমৰ নেতা রাজীব গান্ধী ডাঙরিয়ায় কৈ গৈছিলে যে আসাম এনআরসি হব 67 ইয়াত কি কৈছিল অল পাৰ্চন হু কেম টু আসাম প্ৰায়ৰ টু 1-1-1966 ইনক্লুডিং দোজ এমংছ দেম হুজ নেম এপিয়াৰ্ড অন দ্য ইলেক্টৰেল ৰোল ইউজ ইন 1967 ইলেকশ্যন শ্বেল বি ৰেগুলাৰাইজ ভেৰি প্ৰিচাইজ যে 1967ৰ ইলেক্টৰেল ৰোলখনেই বেছ ডাটা হ'ব বেছ ইয়াৰ হ'ব এ স্মল কনচেশ্যন ৱাজ গিভেন যদি কোনোবাই 66, 67, 68 ভাৰতত আহিছে তেওঁলোকে যদি ডিক্লেয়াৰ কৰে যে মই 66ৰ পিছত আহিছো আপ টু 71 তেওঁলোকৰ নাম 10 বছৰৰ কাৰণে ভোটাৰ লিষ্টত বাদ যাব আৰু দে উইল বি কনচিডাৰ্ড এজ এ ইণ্ডিয়ান তাৰমানে 66ৰ পৰা 71লৈকে যিসকলে ডিক্লেয়াৰ কৰা নাই ফৰেন অফিচাৰৰ ওচৰত দে কেনট বি ট্ৰিটেড এজ এ ইণ্ডিয়ান কিমান ডাঙৰ ধোকা এটা অসমৰ ৰাইজৰ লগত হৈ থাকিলে আপোনালোকে চাওক নেমছ অফ দ্য ফৰেনাৰ শ্ব' ডিটেক্টেড এইটো চাব 5-3 ফৰেনাৰ্ছ হু কাম টু আসাম আফটাৰ 1-1-1966 এণ্ড আপ টু 24 মাৰ্চ 1971 শ্বেল বি ডিটেক্টেড ইন একৰ্ডেন্স উইথ দ্য প্ৰভিজন অফ ফৰেইনাৰ্ছ এক্ট তাৰমানে 67ৰ পৰা 71ৰ মানুহখিনিক আমি ডিটেক্ট কৰিব লাগিব তেওঁলোকক চিধা পাৰ্মিট ক'তো নাই নেমছ অফ দ্য ফৰেইনাৰ্ছ শ্ব' ডিটেক্টেড ডিটেক্ট কৰাৰ পিছত উইল বি ডিলিটেড ফ্ৰম দ্য ইলেক্টৰেল ৰোল ইন ফ'ৰ্চ ছাচ পাৰ্চন উইল বি ৰিকুৱাৰ্ড টু ৰেজিষ্টাৰ ডেমছেল্ভ বিফৰ দ্য আৰু respective district with the provision of so and so for this purpose government of india will undertake on the expiry of period of 10 years following the date of detection the names of all such person which has been deleted from the electoral roll shall be restored tar mane 67 or pra 71 or manukheni jetia leke punishment process tor majhe di na jabo থ্ৰু দ্য প্ৰচেছ যেতিয়ালৈকে নাযাব 10 বছৰলৈকে যেতিয়ালৈকে তেওঁলোকে পানিছমেণ্ট নাপাব দে কেনট বি ইণ্ডিয়ান দে কেনট বি ইণ্ডিয়ান আমি কেনেকে এন আৰ চিত 71 কাট অফ ঠিক কৰিলো এতিয়া ক'ব আপুনি আসাম একৰ্ড মন্ত্ৰী আছিলে মই কৈছো মই অনুতপ্ত মোৰ দিনত ফাইনেল হোৱা নাছিলে গাইডলাইন মই এৰি থৈ গুচি আহিলো ইট ৱাজ ফাইনেলাইজ লেটাৰ তাৰমানে এন আৰ চি হ'ব লাগিছিল অন দ্য বেচিছ অফ হ'বই নালাগে 67ৰ ভোটাৰ লিষ্টখনে অট'মেটিক এন আৰ চি আসাম একৰ্ডত লিখা আছে বেষ্ট ডাটা এন ইয়াৰ ডাটাও বেলেগৰ পৰা ল'ব নোৱাৰে ইয়াৰো বেলেগৰ পৰা ল'ব নোৱাৰে 67ত যাৰ ল'ৰা ছোৱালীৰ নাম আছে বাপেকৰ নাম আছে ল'ৰা ছোৱালীৰ নাম আছে তেওঁলোক ভাৰতীয় বাকীসকল ভাৰতীয় হ'ব পাৰিব এ প্ৰভাইজো হেজ বিন প্ৰভাইডেড প্ৰভাইডেড তেওঁলোকে গৈ স্বীকাৰ কৰে যে আমি অহাটো হয় 64ৰ পিছত কিন্তু 71ৰ আগত
তেতিয়া ফরেনার্স রেজিস্ট্রেশন অফিসার উইল এক্সামিন যে তোমালোকে 66ৰ পৰা 71ৰ ভিতৰত অহাটো সঁচা হয় নহয়। যদি সঁচা হয় দেন জাজমেন্ট উইল বি ডেলিভার্ড, তেওঁলোকৰ নাম 10 বছৰৰ কাৰণে ভোটাৰ লিষ্টৰ পৰা ওলাই যাব আৰু তেওঁলোকে 10 বছৰ পিছত ভোটাৰ লিষ্টত আকৌ সোমাব। কৰ পৰা 71টো কাটঅফ বুলি আমি কিয় কৈ থাকিলো? ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা কয় 71 কাটঅফ, কংগ্ৰেছৰ মজিয়াৰ পৰাও কয়, বিজেপিৰ মজিয়াৰ পৰাও কয়, কেতিয়াবা কেতিয়াবা আমাৰ চুক্তি স্বাক্ষৰকাৰীসকলেও কয়। অধ্যক্ষ মহোদয় কেইটামান ইংৰাজী শব্দ নপঢ়াৰ কাৰণে আজি আমি জাতিটোৱে এনআৰচি কৰিবলগীয়া হ'ল। লিজেচি ডাটা ওলালে ইয়াতো লিজেচি ডাটাৰ প্ৰশ্ন নাই। 67 ইলেক্ট্ৰেল ৰোল ইজ দ্য এনআৰচি। সকলে কয় ক্লজ 5 নহয়, 6 নহয়। মই আজি 5টোৱে পঢ়িলো। সদায় আছোঁ ষ্টেটমেণ্ট দিয়ে যে 5 নোহোৱাকৈ 6 নহয়। মই বোলো ৰাতিপুৱাৰ পৰা মই 5টোকে পঢ়ো। কংগ্ৰেছত থাকিলে লিবাৰেলি পঢ়িব দিগদাৰ, ইয়াতে সুযোগ পাই পেলাই ভাল কৰি পঢ়িলো 5টো। যেতিয়া 5টো পঢ়িলো তেতিয়া দেখিলো যে 71টো কাট অফ নহয়, 71 কাট অফ হব যদিহে মানুহজনে গৈ ডিক্লেয়াৰ কৰে যে মই 66ৰ পৰা 71ৰ ভিতৰত সোমাইছিল, তেতিয়াহে মই ভাৰতীয় বুলি ডিক্লেয়াৰ হ'ম। আদাৰৱাইজ ফৰ অল প্ৰেক্টিকেল পাৰ্পাছ 1967 ভোটাৰ লিষ্ট ইজ দ্য কাট অফ। আৰু যদি আমি 71 বুলি কওঁ, অসম চুক্তিক ভায়লেট কৰা। আজি কোনে অসম চুক্তিক ভায়লেট কৰি আছে? আমি সকলোৱে কৰি আছো। অমিত শ্বাহ ডাঙৰীয়াক ক'লো যে আপুনি ভায়লেট কৰিছে, ক'ত অমিত শ্বাহে কৰিলে? ভায়লেটটো আমি কৰি আছো, চুক্তি স্বাক্ষৰকাৰীয়েও ভায়লেট কৰি আছে, আমিও ভায়লেট কৰি আছো, চবে ভায়লেট কৰিছো। মোক কোনোবাই 5টো পঢ়ি দেখাই দিয়ক 71 কাট অফ বুলি। ইয়াত আকৌ এবাৰ পঢ়িছো ৰাজীৱ গান্ধীয়ে স্বাক্ষৰিত কথা, মই নাভাবো যে কোনোবাই ডিনাই কৰিব। ইয়াত লিখা আছে ফৰ দ্য পাৰ্পাছ অফ ডিটেকশ্যন এণ্ড ডিলিশ্যন অফ ফৰেনাৰ্ছ 1/1966 শ্বেল বি দ্য বেষ্ট ডাটা এন ইয়াৰ, দে উইল এনজয় অল দ্য ৰাইটছ প্ৰভাইডেড দে ডিক্লেয়াৰ দেমছেলভ ইয়েছ এগ্ৰি নহয় আল্টিমেটলি নহয় 66ৰ পৰা 71 মানুহখিনিয়ে সকলো ৰাইট এনজয় কৰিব আফটাৰ গয়িং থ্ৰু এ পিউনিটিভ প্ৰচেছ। 10 বছৰ বাহিৰত থকাৰ শাস্তিটো মূৰ দাঙি লোৱাৰ পিছতহে অল ৰাইটছ উইল এনজয়। সো ফাৰ 50-60,000 পিপল হেজ ৰেজিষ্টাৰ্ড ডেমছেলভ ইন 1966 যে হয় দে হেভ এণ্টাৰ্ড দে নেম ইন দ্য ৰেজিষ্ট্ৰেশ্যন অফিচ আৰু তেওঁলোকক সকলো অধিকাৰ দিয়া হৈছে। বাট কুৱেশ্যন ইজ দ্য নেমছ অফ দ্য ফৰেনাৰ চ' ডিটেক্টেড উইল বি ডিলিটেড 71ত অট'মেটিক হ'ব নোৱাৰে, 10 বছৰ কাৰেকশ্যন হ'ব লাগিব। তাৰমানে 71 বেচ ইয়াৰ সেইসকলৰ কাৰণেহে যাৰ 10 বছৰ নামটো ভোটাৰ লিষ্টৰ পৰা কাটা গৈছে, আদাৰৱাইজ নহয়। এন এপ্লাই কৰিব লাগিব, এন কোৰ্ট হেজ টু গিভ এ থিংকিং যে মানুহজনে সঁচা কৈছে নে মিছা কৈছে। তাৰমানে 66 ইজ আ কাট অফ ইয়াৰ, এইটো ৰাজীৱ গান্ধীৰ লিখা কথা, মোৰ শব্দ একো নহয়। ফৰ দ্য পাৰ্পাছ অফ ডিটেকশ্যন এণ্ড ডিলিশ্যন অফ দ্য ফৰেনাৰ্ছ 1/1966 ইজ দ্য বেচ ইয়াৰ 51 53 যে প্ৰভাইজটো 51। গতিকে যদি অপাৰেটিভ ক্লজ যিটো আমি লিগেল আৰ্গুমেণ্টত কওঁ, অপাৰেটিভ ক্লজ ইজ 51 53 ইজ এ প্ৰভাইজ প্ৰভাইডেড তিনিটা, দ্য ফৰেনাৰ্ছ হেজ টু গ' ডিক্লেয়াৰ ডেমছেল্ভ, কোৰ্ট হেজ টু ছেটিছফাই দে 66ৰ পৰা 71ৰ ভিতৰত আহিছে, থাৰ্ড 10 বছৰ নাম কাটা যাব, ফৰ্থ 10 বছৰৰ পিছত সোমাব, ইণ্ডিয়ান মিন টাইম পিৰিয়ডছৰ যিটো কৈছে ৰাইটছ এনজয় কৰিব সেইটো ইয়াত লিখা নাই। হুৱেডাৰ দে উইল এনজয় দ্য চেম ৰাইটছ অৰ নট, দেট ইজ অলছো নট ৰিটেন। আৰু আৰু এটা অমীমাংসিত প্ৰশ্ন, ইয়াত ক'তো লিখা নাই ক্লজ 5ত। গতিকে অধ্যক্ষ মহোদয়, মোৰ যুক্তিটো এইটোৱে যে অসম একৰ্ডত বহুত কথা থাকি গৈছে, এন আৰ চিৰ প্ৰয়োজন নাছিল,
67 voter list was NRC, Katobi 67, Ami 71 Buliko, NK Solisoli, Odeko Modo Goitakile, Moi Babu, the E Andulone, Jatito Kata Huzuk Dibo, Home Court Honmoy Aji, Porisai Koisu, Iman Beau Nasile. মই আজি মই ৰাতিপুৱাই কৈছো শব্দটো কৈছো অনুতপ্ত বুলি ইমান বেয়াও নাছিল ফাইভটো যদি ভাল কৰি আমি পঢ়িলোহেঁতেন প্ৰতিঘাজেলা বোলা বস্তুজন নোলালেহেঁতেন 67 ৰ এনআৰ ভোটাৰ লিষ্টে এনআৰচি হলহেঁতেন 67 কাটব হলহেঁতেন 61 ৰ পৰা 71 ৰ মানুহখিনিয়ে ডিক্লেয়াৰ কৰিলহেঁতেন আমি জানিলোহেঁতেন যে এইখিনি বুলি তাৰ পিছত তেওঁলোকে কি ৰাইটছ পাব কি ৰাইটছ নাপায় বিধানসভাত আইন পাছ হলহেঁতেন চাকৰি পাবনে নাই কিবা পাবনে নাই কাৰণ ইয়াত ক'তো লিখা নাই দে উইল এনজয় ৰাইট চিমিলাৰ টু ডেট চিটিজেন সেই কথাটো ইয়াত ক'তো লিখা নাই দে মে বি এ নন ষ্টেট এক্টৰ মই নাজানো ভোটাৰ লিষ্টত অধিকাৰ পাব সেইটো আছিলে আদাৰ ৰাইটছ পাবনে নাই সেই কথাটো নাছিলে গতিকে এই কথাখিনি মই ভাবোঁ আমি নতুনকৈ মহন্ত ডাঙৰীয়াৰ নেতৃত্বতে হওক বিধানসভাত কমিটি এখন কৰি অসম চুক্তিখনৰ সম্যক আলোচনা এটা আজিৰ দৃষ্টিভংগীৰ পৰিপ্ৰেক্ষিতত কৰাৰ প্ৰয়োজনীয়তা আছে আৰু অসম চুক্তিৰ ডেফিচিয়েঞ্চি এটাই যে ইট হেজ লেভ লট অফ আনৰিজলভ কুৱেশ্যন ল'ৰা ছোৱালীৰ কি হ'ব হিন্দু বাংলাদেশীৰ কি হ'ব ইয়াত থৈ গ'ল আই এম ডি পিৰ কি হ'ব আজি সময়ৰ সোঁতত এইবিলাক ৰিজলভ হৈছে মই ভাবোঁ তাক আমি আদৰণি জনাব লাগে বিৰোধিতা কৰাতকৈ সুপ্ৰিম কোৰ্টে যদি আই এম ডি টিৰ প্ৰশ্নটো ৰিজলভ কৰি পেলালে উই শ্বুড ৱেলকাম 2014 কাট অফ লৈ যদি হিন্দু বাংলাদেশীৰ সমস্যা সমাধান হৈ গ'ল উইচ ৱাজ লেফ আনৰিজলভ উই শ্বুড ৱেলকাম 2003 যদি বাজপেয়ী ডাঙৰীয়াই ল'ৰা ছোৱালীৰ সমস্যাটো সমাধান কৰি থৈ গ'ল উই শ্বুড ৱেলকাম 85 অমীমাংসিত সমস্যাবিলাকহে আজি সমাধান কৰা হৈছে অসম চুক্তিক ভায়লেট কৰা হোৱা নাই অধ্যক্ষ মহোদয় মই আজি যুক্তি তৰ্ক কৰিম বুলি অহা নাছিলোঁ দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কংগ্ৰেছ দলৰ কথা ক'লে মই যিমান দূৰ জানো কংগ্ৰেছত বহুত দিন থকাৰ অভিজ্ঞতা আজি ইয়াত যিমান সদস্য আছে মোৰ জীৱন যৌৱনৰ আটাইতকৈ ভাল সময়খিনিতো কংগ্ৰেছতে দি থৈ আহিছোঁ কেতিয়াবা কেতিয়াবা বিজেপিতে মই ফিল কৰোঁ যে মই বিজেপিৰ হয় নহয় কাৰণ আপোনালোকে ষ্টেটমেণ্ট দিয়ে এওঁটো আমাৰ জন বুলিয়ে কৈ দিয়ে হয় আপোনালোকৰে আছিল গতিকে মই আই ফিল চামটাইম ফৰেইনাৰ জিয়াৰ কাৰণ মোৰ জীৱন যৌৱনটো তাতে আছিলে গতিকে নাই মই কথাটো কৈছো আমাৰ জনে হয় আৰু যেতিয়া মোক কোনোবাই আমাৰ জন বুলি কয় মই ৰাতি মোৰ পৰিবাৰক কওঁ যে কংগ্ৰেছে মোক এতিয়াও এৰা নাই আই ফিল প্ৰাউড এণ্ড গ্ৰেটফুল যে মোক এতিয়াও মনত ৰাখিছে অধ্যক্ষ মোৰ প্ৰশ্নটো হ'ল আপোনালোকে সিদ্ধান্ত লওক যে আপোনালোকে চি এ আন্দোলনটোত কিয় জঁপিয়াইছে কৈছে যে আমাৰ মানুহৰ ওপৰত শাস্তিমূলক ব্যৱস্থা লৈছে মই সেই ডিবেটটোত নাযাওঁ লেট ল টেক ইটছ অ'ন কোৰ্ছ কি হৈছিল কি হোৱা নাই অধ্যক্ষ মহোদয় পাৰ্লিয়ামেণ্টত কংগ্ৰেছ দলৰ ষ্টেণ্ড কি আছিলে কাৰণ চিটিজেনশ্বিপ ইজ এ লিষ্ট ওৱান ছাবজেক্ট বিধানসভাত এইটো আলোচনা নহয়েই এইটো অধ্যক্ষ মহোদয়ৰ বদন্যতা যে আমাক কথা পাতিব দিছে দিছ ইজ এ ছাবজেক্ট কাৰণ আণ্ডাৰ লিষ্ট ওৱান এক্সক্লুচিভলি চেণ্ট্ৰেল লিষ্ট ষ্টেটৰ কোনো ইয়াত হিচাপে নাই অধ্যক্ষ মহোদয় মই যিমান দূৰ জানো মোৰ ভুল হ'লে ক্ষমা কৰি দিব কংগ্ৰেছ দলৰ ইন প্ৰিন্সিপল অপজিচনটো হৈছে যে এইখন ছেকুলাৰ নহয় ধৰ্ম নিৰপেক্ষ নহয় 2011 চনত বৰাকত আমি একেলগে গৈছিলোঁ গগৈ ডাঙৰীয়াৰ মই আমিতো কৈ আহিছিলোঁ যে হিন্দু বঙালীক আমি নাগৰিকত্ব দিম ৰিফিউজি দিম শব্দটো কাৰিকৰী শব্দটো ৰিফিউজি নাগৰিকত্ব যি নহওক কমলেক্ষ ডাঙৰীয়া প্ৰথমবাৰ বিধায় গৈছিল এইটোৱে ৱেভ ক্ৰিয়েট কৰি দিলে হিষ্ট্ৰী এনেকুৱা দিগ্বিজয় সিং ডাঙৰীয়াই দুদিন আগত গৈ ক'লে যে ফৰেইনাৰ্ছ ফৰেইনাৰ্ছ আমি বঙালী হিন্দুক ফৰেইনাৰ্ছ নিদিওঁ গগৈ ডাঙৰীয়া আৰু মই তাৰ দুদিন পিছতে গ'লোঁ গৈ আমি ডিক্লেয়াৰ কৰিলোঁ যে নহয় দিগ্বিজয় সিং ভুল হিন্দু বাংলাদেশী উইল বি ট্ৰিটেড ডিফাৰেণ্টলি এতিয়া শব্দৰ মায়াজালটো যি নহওক সেইমানটোলৈকে নাযাওঁ কাৰণ গগৈ ডাঙৰীয়া ইমান ইমান অভিজ্ঞ যে তেওঁ যেতিয়া এটা শব্দ ক'ব তাৰ ইণ্টাৰপ্ৰিটেশ্যন 20 বছৰ পিছত কি হ'ব সেইটো কাৰণেও এটা গৱেষক লাগিব তেওঁ কৈছিল যে হিন্দু বাংলাদেশী ৰিফিউজি হ'ব এতিয়া ক'ব ৰিফিউজি কৈছোঁ নাগৰিকত্বটো কোৱা নাই এতিয়া ভাৰতৰ সংবিধানততো ৰিফিউজি বুলি কোনো শব্দই নাই হোৱাট উইল বি ডেট চ' এইবিলাক জানিব লাগিব তেখেতৰ লগত কেতিয়াবা ৰাজনীতি এৰিলে তেওঁৰ লগত গৈ বহিম বহি এইবিলাক বুজিম যে ছাৰ আপুনি তেতিয়া কিয় এনেকুৱা কথাটো কৈছিলে বাট ডেট ইজ এ ডিফাৰেণ্ট ইছ্যু মই এইটো টপিকত নাহোঁ কংগ্ৰেছৰ কেবিনেটতো ইয়াতে হ'ল যে পাৰ্চুকেটেড পিপল শ্বুড বি গিভেন চিটিজেনশ্বিপ
persecuted kun bangladesh pakistan to musliman persecuted hobo noare economic exploitation hobo pare discretion hobo pare exploitation hobo pare but religious persecuted bully kole ami khodai tar minority population of bujibolei aji ami amar yad hindu persecuted hobo noare persecuted jodi hobo lagibo musliman hobo lagibo kan ekhon ekhon hindu pradhan desh religious persecuted money if you lift the veil corporate veil religious persecution in bangladesh pakistan afghanistan means hindu jain buddhist christian and parsi aji jodi ami secular noholu eten christian tu kiyo rakhilu eten ami to christian tu narakhiu cholibo pailu eten ami secular hoy karone christian tu rakhilu odhyakomota congress dole lokosabha ki amendment disile আমি জানা উচিত এই কারণে যে মই যিমান দূর জানো যে হাইবি ইডেন তেখেতে এটাই দিছিলে কংগ্রেস দলর যে আফটার খ্রিস্টিয়ান কমিউনিটি এড আহমেদিয়া কমিউনিটি তার মানে আফটার খ্রিস্টিয়ান ইফ ইউ এড আহমেদিয়া দেন দেয়ার ইজ নো ইস্যু কংগ্রেস দলরে সপ্তগিরি শঙ্কর উলাকা করাপুটর তেও সংসদ তেও কইছিলে যে আফটার খ্রিস্টিয়ান পুট না আফটার পার্সিয়ান খ্রিস্টান পুট পার্সি খ্রিস্টিয়ান আর মুসলিম কমিউনিটি দিস ইজ দেয়ার অ্যামেন্ডমেন্ট কতো অসম চুক্তির কথা কয় কোনো অ্যামেন্ডমেন্ট দিয়া না কংগ্রেস দলে অসমত কি কইছে মই নাজানো কিন্তু লোকসভাত কংগ্রেস দলে এটা শব্দও কোৱা নাই যে অসম চুক্তির ভায়োলেশন হয়েছে কারণে আমি সিটিজেনশিপ অ্যামেন্ডমেন্ট এক অপোজ করছো দিস ইজ দ্য অফিসিয়াল অ্যামেন্ডমেন্ট মোক বাই সপ্তগিরি শঙ্কর উলাকা করতপুরের এও কংগ্রেস এমপি অনলি অ্যামেন্ডমেন্ট হি মোক যে হিন্দু বৌদ্ধ জৈন খ্রিস্টিয়ানের পিছত ইনক্লুড মুসলিম তার মানে মুসলিম ইনক্লুড করার লগে লগে কংগ্রেসের অপোজিশন শেষ হাইবি ইডেন আনাদার এমপি তেও দিছে তেও মুসলিম কোয়া নাই তেও কইছে সাবস্টিটিউট আহমেদিয়া কংগ্রেস দলে কটু কোয়া নাই যে ইট উইল ভায়োলেট আসাম একর্ড মই নাজানো আপনাদের দিল্লিত সুধি ইয়াত আন্দোলন করে আছে না নাই যদি ভাবিছে যে আমি কোনো বুঝি নাপাও এই কথাটো বেলেগ সংসদত কংগ্রেস দলে ফর্মেল যে এমেন্ডমেন্ট আনিছে সংশোধন আনিছে মই অসমৰ বৌদ্ধিক জ্যোতিষ্ক সকলক অনুরোধ করিম যে তেওঁলোকে সংসদত এমেন্ডমেন্ট খেনি কংগ্রেসের চাও অনলি এমেন্ডমেন্ট দে হ্যাভ প্রপোজ এট মুসলিম কতো কোৱা নাই যে অসম চুক্তি ভায়োলেশনের কারণে আমি এমেন্ডমেন্ট আনিছো গৌরব গগৈ ডাঙরিয়া অনা নাই পদ্যুত বৰদলৈ ডাঙরিয়া নাই কোনেও অনা নাই তাত খালি লিখা যে এট মুসলিম দিজ আর দ্য টু অফিসিয়াল এমেন্ডমেন্ট যদি মোর ভুল হয়েছে মই ক্ষমা খুঁজিম ভাষণত কি কৈছে আমাক নালাগে বাট ফর্মেল এমেন্ডমেন্ট হ্যাজ বিন মুভ অনলি টু ইনক্লুড মুসলিম তার মানে হিন্দু বাংলাদেশী হিন্দু জৈন খ্রিস্টিয়ানত আমি 5 লাখ বুলি কৈছো 5 লাখ হলে রাজনীতি এরিম বুলি কৈ দিছো বেশি হলে কিন্তু যদি মুসলিম খেনিকো সোমাই লব লাগে এটা তো 65 লাখ হয়ে গেল তাৰমানে কংগ্ৰেছে কিটো এমেণ্ডমেণ্ট আনিছিল আজি ভাল পাব মুছলিম মানুহৰ মাজত ভোট হয়তো বাঢ়িব মই বেয়া নাপাওঁ মই ভাল পাওঁ মোৰ পুৰণা পাৰ্টিটোৰ ভোট বাঢ়িলে ক'ৰবাত কোনো আপত্তি নাই কিন্তু অনলি এমেণ্ডমেণ্ট কংগ্ৰেছ পাৰ্টি হেজ ব্ৰট ইন দ্য লোকসভা ইনক্লুড মুছলিম অসম চুক্তিক লৈ এমেণ্ডমেণ্ট কতো নাছিল এনেই বীৰেন বৈশ্যক গালি পাৰি আছে তেওঁ মোক ক'লে তেওঁ কৰিলে কংগ্ৰেছৰ বাকী সংসদ কেইজনকতো কোনোবাই সোধক যে আপোনালোকে আছাম একৰ্ডৰ নামত এমেণ্ডমেণ্ট আনিছিল নেকি সপ্তগিরি সিং উলাকা তেও উড়িষ্যার কংগ্রেস বিধায়ক হাইবি ইডেন কেরালার কংগ্রেস এমপি দুইজন দিজ আর দ্য অফিসিয়াল এমেন্ডমেন্ট মই ডাউনলোড করছি এয়া হয়েছে অধ্যক্ষ মহোদয় মই ভাবিম মই বিনম্রতার সহিতে আজি ঋগ্বেদর কথা কোয়া হয়েছে সাভাস্কারর কথা কোয়া হয়েছে সাভাস্কারর কোনো ডকুমেন্ট নাই সাভাস্কারর কথা কোয়া হয়েছে যে হিন্দু জিন্না হবই নয় দুটা ক্রসওয়ার্ড যদি আপুনি কয় হিমন্ত জিন্না ইট ইজ একসেপ্টেড কিন্তু হিন্দু জিন্না দিস আর কন্ট্রাডিক্টরি ওয়ার্ড কারণ হিন্দু সর্বধর্ম সমভাব ঋগ্বেদে কইছিলে বিপ্রা বহুদা বিবন্তি একম সত্য বিপ্রা বহুদা বিধান
Tamane Hindu hole he has to be secular. We do not believe in one God. We do not convert people. Ami hotrok bedokhol nokoru, ami masjidok bedokhol nokoru. Amar characterot nai. Ami bhabiboi nuar. Lab jihad dhoronor shobdo Hindur poribhashat ahiboi nuare. Botodrobar dore hotro kunubai dokhol koribo tenuka amar poribhasha hoboi nuare. Hindu aru jinna contradictory word because we don't believe in one God. Amar jibon khoile prathom barar babe moi Debabrata Shaikia dangoriyak bhal paisu je teo Sanatanor ataitkoi dangor kotha tu koi thoi gol sokoliye buja usit je Sanatan eta iman dangor parampara. We embrace all. Many people do not embrace Hinduism. Aurangzeb demolished temple after temple. Aurangzebe Kamakkhyar dore জাগ্রত মন্দিরকো ধ্বংস করে দিয়া হয়েছিল কিন্তু 5000 বছরের ইতিহাসত এজন হিন্দু সম্রাটেও এটা মসজিদ এটা এটা গির্জা ধ্বংস করা উদাহরণ নাই হেয়া হইছে আমার জীবন শৈলী ধর্ম নিরপেক্ষতা আমার রন্ধে রন্ধে বুকুয়ে বুকুয়ে বাবরি মসজিদটো ডিসপিউটেড স্ট্রাকচার সুপ্রিম কোর্টে কি জাজমেন্ট দিলে আপনাদের জানে আই থিংক উই শুড নট কোয়েশ্চন সুপ্রিম কোর্ট ওয়াজেল আলী চৌধুরী ডাঙরিয়ায় রঞ্জন গগৈ প্রশ্ন করে মই একু কব না যাও গগৈ ডাঙরিয়ায় কব অধ্যক্ষ মহোদয় কথাটো হল যে হিন্দুর জীবন শৈলী এনেকুয়া যে আমি হিন্দু আর জিন্না হব নোয়ার এ ইন্ডিভিজুয়াল ক্যান বি জিন্না বাট হিন্দু ক্যানট বি জিন্না আর সেই কারণে আমি দেশের পিছত দেশ সভ্যতার পিছত সভ্যতা আমি হেরুয়াই পেলাইছো মাটি হেরুয়াইছো বরপেটাত মইনবাড়ী সত্র হেরুয়াইছো অসমত সত্রর পিছত সত্র হেরুয়াইছো অসমত ঘরের পিছত ঘর হেরুয়াইছো কিন্তু ধর্ম নিরপেক্ষতা আমার বুকুর মাজত ইমান সুমাই গল যে আজি হিন্দুয়ে রিটালিয়েট করিব নোৱাৰে আর হয়তো জীবনত হিন্দুয়ে রিটালিয়েট করিব নোৱাৰে মাননীয় অধ্যক্ষ মহোদয় মইনবাড়ী সত্র কথা কৈছে মইনবাড়ী মন্ত্রী মহোদয় জানে এই গোষ্ঠী মৰণবাৰী সত্ৰ ধ্বংসৰ কাৰণে দায়ী কৰিছে আপুনি কবলৈ পাব আপোনাক কবলৈ দিয়া হব আপোনাক কবলৈ দিয়া হব মোৰ পিছত প্লিজ প্লিজ ঠিক আছে প্লিজ যদি মই মৰণবাৰী সত্ৰটো মোৰ ভুল হল তেতিয়াহলে সেইটো ৰিপ্লেচ কৰি কৈছো শ শ মন্দিৰ হব নহয় চেম শ শ সত্ৰ মোক লিষ্ট দিব মই দি দিম শেষত মই 5 মিনিটত সামৰিম দুটা ডাঙৰ কথাৰে এজিটেটেড মই এনেই নহওঁ কিছুমানে মোক কয় যে তেওঁ বিজেপিত গৈ মুখ্যমন্ত্রী হবৰ কাৰণে এইবিলাক কৰিছে অধ্যক্ষ মহোদয় কোনে মুখ্যমন্ত্রী পাতিব 52 জন বিধায়ক লৈ মুখ্যমন্ত্রী হব নোৱাৰিলো কত মুখ্যমন্ত্রী হব অজন্তা বাইদেউ সাক্ষী দিব এইবিলাক বাদ দিয়ক এটা এটা এজ অফ 50 পিপল শুড বি মেচিউর ঠিক আছে বাইদেউ ঠিক আছে নহয় গতিকে এইবোৰ নহয় এইবোৰ বাদ দিওঁ এইবিলাক কথা থক ৰঞ্জিত দাস ডাঙৰীয়াক 1 ফেব্ৰুৱাৰী তাৰিখে লিখিমেই যে 21 চনত ইলেকশ্যন উঠাৰ ইচ্ছা নাই পাৰ্টি আদাৰৱাইজ ডিচাইড কৰিলে বেলেগ কথা এইবিলাক বাদ দিয়ক মোক সুবিধাবাদী অমুক তমুক এইবিলাক কৈ কোনো লাভ নাই বিকজ আই এম ইন দ্য পেনাল্টিং ষ্টেজ অফ মাই পলিটিকেল লাইফ খালি বিজেপিক জিকাইহে জিকোৱাৰ আগলৈ বিজেপিক জিকাইহে জিকাৰ আগত নহয় গতিকে যি নহওক সকলোৰে কথা থাকে বেলেগ বেলেগ ধৰণে জীৱনত চিন্তা কৰে আই এচিভ মেনি থিং ইন লাইফ আৰু এচিভ কৰিবলগীয়া কি আছে 20 বছৰ মন্ত্ৰী গগৈ ডাঙৰীয়াই 14 বছৰ পাতিলে ইমান দীঘলীয়া স্থান এটা গতিকে আৰু কি লাগে ডেট ইজ ওৱান পাৰ্ট অধ্যক্ষ মহোদয় বিদ্ৰোহ ক'ত হয় বিদ্ৰোহ কেতিয়া হয় আজি ইমান ধুনীয়াকৈ দেৱব্ৰত শইকীয়া ডাঙৰীয়াই ক'লে যে চাউলুং চুকাফাই বৰ অসম গঢ়িলে কিমান ভাল লাগে শুনি চাউলুং চুকাফাই বৰ অসম গঢ়িলে শংকৰদেৱে বৰ অসম নিৰ্মাণ কৰিলে আই হোল হাৰ্টেডলি শংকৰদেৱ কিন্তু জমিয়ত উলেমাই সেইটো বিশ্বাস কৰে জমিয়ত উলেমাৰ লগত কংগ্ৰেছ দল ক'ৰবাত নহয় ক'ৰবাত জড়িত কোনোবা মেম্বাৰ ইয়াত আছে তাত আছে তেওঁলোক ৰিলিজিয়াছ দে হেভ অপোজ দে হেভ অপোজ পাকিস্তান দে হেভ সাপোর্টেড খিলাফত মুভমেন্ট দে হেভ পার্টিসিপেটেড দে হেভ অপোজ পাকিস্তান দে হেভ অপোজ জিন্না দে হেভ সাপোর্টেড ফ্রিডম মুভমেন্ট অফ ইন্ডিয়া ফাইন এনাফ মই ডিসপিউট নকৰো মার্টিয়ার হিস্ট্রি ইজ হিস্ট্রি কিন্তু আজি নতুন প্রজন্মর জমিয়তে প্লিজ এইবিলাক নকব না প্লিজ আমার যদি না না তিনটা মই কলো খিলাফত আন্দোলন কৰিছিল
পার্টিশনের বিরোধিতা করেছিল, শহীদ হয়েছিল আর ভারতের স্বাধীনতা সংগ্রামত জঁপিয়াই পড়েছিল। প্লিজ নো ডিসপিউট, মই হিস্ট্রি ডিসপিউট এই সদনত বহি কিয় করি। বাট অধ্যক্ষ মহোদয়, এটা নতুন জেনারেশনের জমিয়তক কিহর কারণে হিমন্ত বিশ্ব শর্মার দরে ব্যক্তি এজনও বিদ্রোহী হয়ে উঠে, তার সংজ্ঞা আপনি বুঝি পাব লাগিব। মানে কয় হিন্দু বিজেপি কিয়? অধ্যক্ষ মহোদয়, জমিয়ত উলেমা ই হিন্দে এইখন মেমোরেন্ডাম দিলে কাক? ক্লজ সিক্স কমিটির চেয়ারম্যান। দিস ইজ এ ভেরি ওয়েল রিটেন মেমোরেন্ডাম। এই মেমোরেন্ডাম খন বহুত দীঘলিয়া পেজর মেমোরেন্ডাম, খুব ভাল করে লিখিছে অসমৰ হিস্ট্রি। তাত কি লিখিলে জানো অধ্যক্ষ মহোদয়? মই চিন্তা করো যে ত্রিশ বছর পিছত তো এইবিলাকেই বুরঞ্জী হব। ত্রিশ বছর পিছত যেতিয়া আপোনালোক ক্ষমতাত আহিব, কোনোবাই কৈছে আজমল মুখ্যমন্ত্রী নহয়, আজ কোনো কোনেও রাখিব নোৱাৰে, আপোনালোক ইয়াত আহিবই। কারণ এইটো এইটো ইট ইজ এ রুল অফ ল, ইউ আর গেটিং মেজরিটি। আজি তো বাগবরত কেতিয়াও গগৈ ডাঙরিয়া বিধায়ক হব নোৱাৰে, জনিয়াতো হব নোৱাৰে, মৌ হব নোৱাৰো। সো রুল অফ ল আপোনালোক আহিবই, এইটো আৰু এইটো বিধানসভাত প্রবাদ বাক্য হিসাবে মোর রাখি থাক। মূল সমস্যাটো হল অসমৰ ইতিহাসটো ঠিক থাকিবনে নাই। জমিয়ত উলেমা হিন্দে এই মেমোরেন্ডাম খাম দিছে, আমারও বহুত সদস্য জমিয়তর মেম্বার, মই ব্যক্তিগত নাযাও। তেওঁলোকে দিছে রিগার্ডিং দ্য হিস্টোরিক্যাল ডেভেলপমেন্ট অন বরাক এন্ড ব্রহ্মপুত্র ভ্যালি, টাচিং দ্য কোয়েশন অফ ইন্ডিজেনাস ইনহেবিটেন্স অফ দ্য সেম, আসাম স্টেট জমিয়ত উলেমা লাইকস টু এনেক্স এট ইরোডাইট আর্টিকলস রিটেন এন্ড ইনকর্পোরেটেড বাই মিস্টার আব্দুল মুহিব মজুমদার, এ সিনিয়র এডভোকেট অফ গুহাটি হাইকোর্ট এন্ড এ সিনিয়র পলিটিশিয়ান অফ দ্য স্টেট অফ আসাম, ইন হিজ বুক ডাউন দ্য মেমোরি ল্যান্ড নাম্বার থ্রি এট পেজেস 117 টু 135 এজ অ্যানেক্সার ওয়ান, হুইচ ইজ সেলফ এক্সপ্লেনেটরি। ইয়াত কি লিখা আছে জানে? দেবব্রত শইকীয়া ডাঙরিয়ায় চাউলুং চুকাফার কথা কলে, শঙ্করদেবর কথা কলে, তাত কি লিখা আছে? যে মঙ্গোলয়েড সকল আক্রান্ত আছিল। আর আজি আহা বাংলাদেশের যখন আমি যাক কো যে অধিবাসী মুসলমান, তেওঁলোকে অসমৰ খিলঞ্জীয়া নাগরিক আছে। ইয়াত কি লিখা আছে জানে? ইন এ নাটসেল দ্য থিওরি সেজ দ্য ইমিগ্রেন্টস ফ্রম দ্য রিজন নোন এট বাংলাদেশ টুডে হ্যাভ দ্রাবিডিয়ান এনএসটি। তার মানে ওয়াজেদ আলী চৌধুরী ডাঙরিয়া দ্রাবিডিয়ান আছিল। And were once residents of the land which is known in Assam today. তার মানে আপনি ময়মনসিংহর প্রাহা নাছিলে, আপনি এই অসমতে আছিলে। They were driven out of their land by Mongolian and Indo-Burman aggression. তার মানে সুকাফা আর বড় কসারী সকলে আপনার অসমের উলিয়াই পঠাই দিছিল, দাবি দিয়া নাছিল আপনার। তারপর কি লিখিছে? They were driven out of their land ডিউরিং মঙ্গোলিয়ান এন্ড টিবেটো বার্মান এগ্রেশন বা ডিউরিং দ্য কলোনিয়াল পিরিয়ড দ্য ব্রিটিশ রুজাল ইনিশিয়েটেড দেয়ার মাইগ্রেশন ব্যাক টু আসাম। তার মানে অসমের অরিজিনাল বাসিন্দা দ্রাবিডিয়ান আসে। দ্রাবিডিয়ান কোন আসে? বাংলাদেশী অধিবাসী মুসলমান সকল আসিল, সুকাফা আহিলে আপনার খেদি দিলে, ইন্দো বার্মান মিসিং বড়ো সকল আহিলে আপনার খেদি দিলে, ব্রিটিশে আকো আপনার লই আহিলে। তারপর লিখা আছে দ্য বুক দ্য আসাম টু গ্রো মোর ফুড ইন দ্য রিজন এন্ড দিয়ার ফর দেয়ার অরিজিনাল ইনহেবিটেন্টস অফ দ্য রিজন, দ্য হিস্ট্রি শো দ্যাট দ্য সো কল ইন্ডিজেনাস পিপল অফ আসাম এজ উই আন্ডারস্ট্যান্ড দেম টুডে আর দেম সেলফ মাইগ্রেন্টস হু কেম এট আসাম এট ডিফারেন্ট স্টেজেস অফ দ্য ইন্ডিয়ান আউটসাইড। তেওঁলোকে কৈছে, মুহিব মজুমদার ডাঙরিয়ায় লিখিছে, অধিবাসী মুসলমান সকল দ্রাবিডিয়ান আছিল, তেওঁলোক অসমৰ অরিজিনাল বাসিন্দা আছিল, মঙ্গোলত সকলে চুকাফাই আহি তেওঁলোকক খেদি দিলে, ব্রিটিশৰ কলিকতাত নবাবে তেওঁলোকক ইসলাম ধর্ম দিলে আর ব্রিটিশে তেওঁলোকক ঘুরাই লৈ আহিল। ইতিহাসৰ অসম ইতিহাসৰ কোনো পেজত লিখা নাছিলে যে অসমত দ্রাবিডিয়ান কেতিয়াবা আছিল। মই যোৱা তিনিদিন হিস্ট্রি পঢ়িছো, অকল শিডিউল কাস্টৰ কিছুমান লোক দ্রাবিডিয়ান আছিলে, তেওঁলোক অসমত আহিছিলে, মিল খাই গৈছিলে, এ স্মল পৰ্চন অফ দ্য লোক। ইন্দো বার্মান টিবেটিয়ান এণ্ড মেংগোলিয়ানৰ আগতো অসমত দ্রাবিডিয়ান আছিলে, এই তথ্য কোনেও নকয়। এই আর্টিকলটো যেতিয়া প্ৰথম এখন দিল্লীৰ আমাৰ অসমৰ বাতৰি কাকতসমূহ এইবোৰ নিলিখিলে,
তেওঁলোকে অসম চুক্তি 2014 এবিলাক লৈ বহুত সময় গুচি যায়, গতিকে সময়ও নাথাকে। ইয়াতে তেওঁলোকে ইমান ডাঙৰ কথা এটা লিখিলে যে ভাস্কৰ বৰ্মা অনুপ্ৰৱেশকাৰী আছিলে, চুকাফা অনুপ্ৰৱেশকাৰী আছিলে, সকলো অনুপ্ৰৱেশকাৰী আছিলে, স্বৰ্গদেউ, শিলাৰায়, নৰ নাৰায়ণ সকলো আছিলে, আপোনালোক ইয়াত প্ৰথম আছিলে, আমি আপোনালোকক খেদি দিলোঁ। 71 কিয় লাগে? আপোনালোকতো এইটো মতে গ'লে 1200 চনৰ বাসিন্দা, NRC NRCটো দৰকাৰে নাই। জমিয়াত উলেমা হিন্দ স্বাধীনতা সংগ্ৰামৰ বিজয়ী বীৰসকলে আমাৰ বুৰঞ্জীৰ কথা এনেকে লিখিছে, খিলাফত আন্দোলনৰ বিজয়ী বীৰসকলে। আৰু কওক এতিয়া, কওক আছাম এজিটেশ্যন কি খিলাফত কৰিছিল বুলি কোনোবাই আৰু কওক। দিছ ইজ দে আজিও ক্লজ 6 কমিটিৰ ৱেবছাইটত এই মেমৰেণ্ডামখন আজিৰ দিনতো লিখা আছে, তাত আছে। ই আমাক বিদ্ৰোহী নকৰিব, ই আমাক বিপ্লৱী নকৰিব। মোৰ মাটি লৈ গ'ল, সত্ৰ লৈ গ'ল, মন্দিৰ লৈ গ'ল, এতিয়া মোৰ ইতিহাসখনো লৈ যাব, চুকাফাৰ ইতিহাসখনো লৈ যাব, চিলাৰায়ৰ ইতিহাসখনো লৈ যাব। 30 বছৰ পিছত যেতিয়া আপোনালোকে ইয়াত বহিব, আজি যেনেকে পাকিস্তানৰ বিৰঞ্জিত ঔৰংজেবক নায়ক বুলি লিখা হয়, শিৱাজীক চুৰ বুলি লিখা হয়, ইয়াততো এইখনে হিষ্ট্ৰী হ'ব যে আপোনালোক অৰিজিন আছিল, চুকাফা ইয়াত আক্ৰান্ত আছিলে। 30 বছৰ পিছৰ এইখন ভৱিষ্য অসম, বিদ্ৰোহী নহব মানুহ, ভোট নালাগে, আপোনালোকে পাবই। মই কাকো ইয়াত কোৱা নাই, আপোনালোক যিসকল জমিয়ত আছে অসম আপোনালোকে পাবই। এতিয়া যদি এইটো হিষ্ট্ৰীক আপুনি স্বীকৃতি দিয়ে, প্ৰথম দেৱব্ৰত শইকীয়াৰ লগত আলোচনাটো কৰি লওক। যদি চুকাফাতকৈ আপোনালোক আগত বুলি আছিল, প্ৰথম দেৱব্ৰত শইকীয়াৰ লগত বহি CLP ইছ্যুটো ৰিজলভ কৰি আনক। অধ্যক্ষ মানুহ, অধ্যক্ষ মহোদয়, মই বহুত বেছি কথা নকওঁ। হয় ক্লজ 6ত ইণ্ডিজেনাছ কোন, প্ৰণৱ গগৈ ডাঙৰীয়াই কৈ গৈছে, 51ত অসমত থকা ব্যক্তিসকল ইণ্ডিজেনাছ। মই বিশ্বাস নকৰোঁ, কিন্তু এৰা ধৰাৰ খাতিৰত 51 যদি ইণ্ডিজেনাছ বুলি কয় আমি মানিব লাগিব, কাৰণ উপায় নাই। মই মোক যদি কোনোবাই অধিকাৰ দিলেহেঁতেন, কমিউনিটি লিষ্ট কৰি দিলোহেঁতেন, আৰু সেই লিষ্টত অট'মেটিকেলি আপোনালোকৰ হয়তো কোনোবা কোনোবা নাহিলহেঁতেন, কিন্তু মইতো আৰু ডিক্টেটৰ নহয়। এজ এ কম্প্ৰমাইজ 51 যদি আছামী সংজ্ঞা হয় ঠিক আছে, অসমীয়াৰ সংজ্ঞা মানে অনা অসমীয়াসকলক কিবা বেয়া দৃষ্টিৰে চাব, এইটো নহয়। দে উইল অলছো কণ্টেষ্ট ইলেকশ্যন, দে উইল অলছো গেট জব, এ স্মল পৰ্চন উইল বি ৰিজাৰ্ভ ফৰ আছামিজ, বাকীসকলটো ঠিকে থাকিব। অধ্যক্ষ মহোদয়, লাষ্ট এটা পইণ্ট দি মই সামৰণি মাৰিম, বেছি সময় নলওঁ। অধ্যক্ষ মহোদয়, মোৰ দুখ লাগে কেতিয়াবা মানুহে কয় যে হিন্দু বঙালীসকলে আহি অসমীয়া ভাষা সংস্কৃতি নোহোৱা কৰি, অসমীয়া কিমান মানুহে বঙালী ছোৱালী বিয়া কৰাইছে, আৰু কিমান বঙালী ল'ৰা অসমীয়া ছোৱালী বিয়া কৰাইছে তাৰ হিচাপ নাই। আজিৰ বোলছবি জগতৰ বিখ্যাত অভিনেত্ৰী নিশিতা গোস্বামীৰ পত্নী বঙালী, পতি বঙালী, চলি আছে, কাৰণ সনাতন ধৰ্মক আমি বিশ্বাস কৰোঁ, কথা বতৰা আছে। আজিতো আমি মুছলমান ছোৱালীও বিয়া কৰাইছোঁ, মুছলমান ল'ৰাও বিয়া কৰাইছে, কিন্তু বঙালী আৰু অসমীয়াৰ বৈবাহিক সম্পৰ্কতে আজি 10 লাখ পৰিয়াল আবদ্ধ। মনীষা হাজৰিকাক জয়ন্ত হাজৰিকাই বিয়া কৰাই লৈ আহিছিল, আজি কিমান ধুনীয়া অসমীয়া গান গায়। গতিকে এই কথাবিলাক বৰ, যিটো কৈছিল যে ভাষাৰ ভিত্তিত জাতীয়তাবাদ নহয়, ৱাজেদ ডাঙৰীয়াই কৈছিল, মই তাক কোনোবাই যেনে কৈছিল যে দেৱব্ৰত শইকীয়াই কৈছিল নেকি যে ভাষাৰ ভিত্তিত জাতীয়, মই বিশ্বাস কৰোঁ জাতীয়তাবাদ এটা ভূমিৰ প্ৰেমক লৈ হয়। ভাষাৰ ভিত্তিত জাতীয়তাবাদ হ'লে মিচিং ভাষাটো মই নকওঁ, বড়ো ভাষাটো মই নকওঁ, গতিকে অসমীয়া ভাষাভিত্তিক জাতীয়তাবাদ হ'বই নোৱাৰে। জাতীয়তাবাদ এই ভূখণ্ডৰ প্ৰতি মৰম আৰু প্ৰেমেৰে হ'ব, কাৰণ ভাষা বৰ্ণিল, বড়ো বড়ো ভাষা ক'ব, মিচিং মিচিং ভাষা ক'ব, এই অসমীয়া ভাষাকেন্দ্ৰিক উগ্ৰ জাতীয়তাবাদৰ কাৰণে বৰ অসমখন বিচ্ছিন্ন হৈ গ'ল, নহ'লে বৰ অসমখন কেতিয়াও বিচ্ছিন্ন নহ'লহেঁতেন। ভাষা, তিৱাৰ নিজৰ ভাষা আছে, বড়োৰ আছে, মই অলপ আগতে কৈ দিলোঁ যে মংগোলয়েডসকল আহিছিল, ইণ্ডো তিবেটিয়ান বাৰ্মনসকল আহিছিল, তেওঁলোকৰ ভাষা। অসমীয়াটো এটা এছেম্বল লেংগুৱেজ, পিছত লিংগুই ফ্ৰিংকা, ভাষাভিত্তিক জাতীয়তাবাদ হ'বই নোৱাৰে। নামনি উজনিৰ ভাষা বেলেগ, ব্যাকৰণ বেলেগ, ভাষা হ'ব এই ভূখণ্ডৰ প্ৰতি থকা মৰম আৰু প্ৰেমেৰে জাতীয়তাবাদ। অধ্যক্ষ মহোদয়, মানুহৰ মনত এটা ভুল ধাৰণা আছে যে বঙালী ভাষা অকল বঙালী হিন্দুৱে কয় বুলি,
ভেরি ভেরি রং কনসেপশন বঙ্গালী ভাষা বঙ্গালী হিন্দুয়ে নকয় বঙ্গালী মুসলমানেও বঙ্গালী ভাষা কয় এই কথাটো লই পেলাই এই বঙ্গালী হিন্দু আহিলে বঙ্গালী বঙ্গালী হয়ে যাব কিয় হব 5 লাখ আহিলে যেতিয়া 70-75 লাখ 1 কোটি 35 লাখ মানুষে বঙ্গালী কয়ে আছে 5 লাখ বঙ্গালী ভাষীয় ভাষাটো কেনেকে বদলাব আজি ঢেকিয়াজুলিত এখন স্কুলে অসমীয়া ভাষালৈকে রূপান্তর হয়ে গেল বিশ্বনাথ চাৰিআলিত এখন বঙ্গালী স্কুলে অসমীয়া ভাষালৈ রূপান্তর হয়ে গেল 3খন যদি সময় আর সুবিধা পাও অসমৰ বঙ্গালী হিন্দু লোকসকলে উদারভাবে অসমীয়া সংস্কৃতি গ্রহণ করব তাত মোর কোনো সন্দেহ নাই কনফ্লিক্ট আছিলে আজি ইয়ে কনফ্লিক্ট রিজলভ করে দিলে এই এমেন্ডমেন্টে এতিয়া আমি একটা নতুন যুগত অবতীর্ণ হম বরাক উপত্যকার কথা বেলেগ বরাক উপত্যকার নিজস্ব ভাষা কৃষ্টি শৈলী আছে তেওঁলোকৰ কথা মই কব খোজা নাই আমার সভ্যতা ব্রহ্মপুত্র উপত্যকার সভ্যতা হোমেন বৰগোহাঁই ডাঙৰীয়াই নাগরিকত কেতিয়াবাই লিখি থৈ গৈছে বরাক উপত্যকা অসমীয়া কলে ভাল পাম বাট নেভার ইম্পজিশন মও বঙালী কব চেষ্টা করো কেতিয়াবা নোৱাৰো বেলেগ কথা বাট ডিফারেন্ট ইস্যু অধ্যক্ষ মানে সৰু এটা উদাহরণে মই সামৰিম কলগেছিয়া রাজচক্র বৰপেটা তাত 1991 সেন্সাসত কয় 3,186 জন হিন্দু আছে মই ভাবো এইটো ডিসপিউট নহব জনিয়ার নতুন বিধায়ক আহিছে তেখেতে হয় না দাদা মই ঠিকই কৈছো চেক করব দুখনে গাঁও আছে 2011 এইটো সংখ্যা কলগেছিয়া দে গোটেই জনিয়া সমষ্টি কোৱা নাই কলগেছিয়া রেভিনিউ সার্কেলত হিন্দু আরো কমি আহিলে 1,391 3,000 আসলে 1991 2011 হল 1,300 ঠিক আছে 1991 কলগেছিয়াত বঙালী ভাষা কৈছিলে 55,000 মানুষ যদি 1991 3,000 তাত হিন্দুয়ে আছে ইনক্লুডিং বঙালী অসমীয়া সব মিলি 55,000 যে বঙালী মানুষে বঙালী ভাষা কলে তেওঁলোক কোন কলগেছিয়া রেভিনিউ সার্কেল মই মই নিজের ডাটার পৰা কৈ আছো এইখিনি মানুহ কোন অবভিয়াসলি চাব লাগিব উত্তরটি ওয়াজেদ আলী চৌধুরী অহা বিধানসভা দিয়ক নেক্সট অধ্যক্ষ মহোদয় আচৰিত হব বঙালী হিন্দুক আমি আক্রমণ কৰি আছো যে তোমালোকে বঙালী ভাষা লব সেই কলগেছিয়াত 1991 চনত 55,000 মানুষে বঙালী কৈছিল 2011 কিমানে কলে জানে সেন্সাসত 1,39,000 মানুষ সেন্সাসত এতিয়াও কোনোবাই আক্রমণ করব যে বঙালী হিন্দুয়ে বঙালী ভাষা কয় এই গোটেইখিনি অসমীয়া সদায় ঘিন করে থাকা হয় ঠেলি দিয়া হয় তার কারণে লিখি বলে অপবাদ করে থাকার কারণে খঙত কি জানি লিখি দিলে আচ্ছা তার মানে লিখিলে গোটেইখিনি অসমীয়া একদম গোটেইখিনি অসমীয়া অর্থাৎ বাংলাদেশী কই থাকিব ঠিক আছে তার মানে মরণ করক মরণ করক রব রব না তার মানে কলগছিয়াটো কলগছিয়াটো গুটো অসম নহয়তো আপনার সমষ্টিও কম আপনার সমষ্টি নোকোয়াকৈ কিয় থাকি ঠিক আছে সব কম প্লিজ অধ্যক্ষ মহোদয় আজি এইটো কথা ইয়াত হাউসত কলগেছিয়াৰ যাক ব্যক্তিগত দাদা হিচাপে মই সন্মান কৰো ইলেকশনত মোক দুয়োজনে খুদিছিলে কাক ভোট দিব লাগে মই বোলো ইয়াতকৈতো দাদা ওপৰত এইটো ব্যক্তিগতভাৱে সদায় কথা একো নাই কিন্তু তেওঁ আজি কলে যে কলগেছিয়াৰ মুসলমান সমাজে খঙত মাতৃকো বদলাব পাৰে খঙত মাতৃ বদলে নেকি অধ্যক্ষ মহোদয় আৰু মৰম কৰা মৰম কৰক আপোনালোকে মৰম কৰিলে মাতৃ বদল দিয়া নাই অসমীয়া ক'ব এইখিনি অসমীয়া না মৰম কৰিলে অসমীয়া বাংলাদেশী ক'ব বাংলাদেশী ক'ব এটা তো ভাৰতীয় নাগৰিক সদায় বিজেপি ক'ব প্লিজ সদায় বাংলাদেশী ক'ব এতিয়া আপোনাক অপবাদ দিব সদায় বিশ্বাস কৰিব এইখিনি অধ্যক্ষ মহোদয়কে সদায় এতিয়া হক এতিয়া হক মোৰ দাদা আকৌ মৰম কৰক হয় হয় মৰম তৰম নহয় যুদ্ধ প্লিজ প্লিজ পলিটিকেল ওয়ার ইয়াত মৰমৰ প্লিজ পলিটিক্যাল ওয়ার ব্যক্তিগত কিনা আপনি মোর দাদা রাজনৈতিক যুদ্ধ হব হের ফের
মাত্র দুই মিনিট বাগবৰ সমষ্টিৰ কথা কলে চেয়ারম্যান দাই মইনবৰী সত্ৰৰ কথা কলে মইনবৰী সত্ৰখন বানপানীত উঠি আহিছে একদম কারো দুখ নাই সব ক্লিন চিট কোনো কথা নাই অধ্যক্ষ মহোদয় বাগবৰ বৰপেটাত আজি দিনত 1991 চনত হিন্দু আছিলে 14,112 বঙালী হিন্দু বঙালী মুসলমান যোন বঙালী অসমীয়া অসমীয়া বাকী যি আছে 2011ত কমি গল 10,799 কমিলে মইনবৰীৰ লগততো কিছুমান উঠি আহিলে গতিকে কমি গল অধ্যক্ষ মহোদয় মুসলিম মানুহৰ সংখ্যা তাত 1991 2,31,000 আছিল 2011ত প্রায় 3,00,000 হলগৈ ভাল কথা বাঢ়ে আৰু আমি কৰিব লাগিব শিক্ষা দীক্ষা নি জনসংখ্যা নিয়ন্ত্রণ কৰিব লাগিব বাঢ়িছে আৰু কোনো বাধা নাই চেয়ারম্যান দাই বহুত যত্ন কৰি আছে শিক্ষা সংস্কৃতিৰ পোহৰ বিলাই কোনো আছে অধ্যক্ষ মহোদয় ডাঙৰ কথা কি জানেনে বঙালী হিন্দুসকলক কাট কৰা তোলা হয় যে আপোনালোকে অসমীয়া ভাষা বেয়া কৰি আছে 2011 চনত 1991 চনত বাগবৰত 1,33,000 মানুহে কৈছিল আমি অসমীয়া ভাষী অধ্যক্ষ মহোদয় 2011 চনত কি কলে মাত্র 15,000 মানুহে কলে আমি যদি কারেক্ট হয় এইটো মই সংশোধন মই খালি সেন্সাস কিন্তু এইটো মই রেভিনিউ সার্ভিস আই চেক পার্ট আই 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 অ্যাজ এন এমএলএ আই চ্যালেঞ্জ দিস না না ঠিক আছে ইউ প্লিজ চ্যালেঞ্জ ইওর ডাটা যদি মোৰ ভুল হয় মই এজনক ইয়াত দিছো ইয়াতে ডাইরেক্টলি উঠাই দিয়া আছে ওয়েবসাইটৰ পৰা ডাউনলোড কৰিছে চেক কৰি লব 1991 চনত বাগবৰত বঙালী ভাষীৰ সংখ্যা আছিল 1,11,000 2011ত হল গৈ 2,90,000 তাৰমানে তাততো বঙালী হিন্দু নাই এজনো যদি বাঢ়িছে সংখ্যাটো লৈ তাৰতম্য বাদ দিয়ক যদি মই শুনি লওক মই যিটো প্ৰপজিচন ইয়াত থিয় কৰাইছো মই এইটো কৈছো যে এফালে হিন্দুৰ সংখ্যা বাগবৰ কলগেছিয়াত কমিছে আৰু বঙালী ভাষীৰ সংখ্যা বাঢ়িছে এজন হওক দুজন হওক 10,00,000 নহয় 50,000টো হ'ব 50,000 নহয়তো 10,000 হ'ব 10,000 নহয়তো 100 জন হ'ব তাৰমানে হিন্দুৰ সংখ্যা কমিছে বঙালী ভাষীৰ সংখ্যা বাঢ়িছে এজন হলেও আপুনি চেক কৰি ল'ব ক'ৰবাত শূন্যৰ কিবা খেলি মেলি হ'ব পাৰে মই নাজানো দৌৰা দৌৰিকৈ আহিছোঁ কিন্তু মই বিশ্বাস কৰোঁ এইটো কাৰেক্ট ইয়াত ভুল নহয় বহুত দিনৰ ৰিচাৰ্চ আৰু মোৰ কিতাপখনতো এই ডাটাটো মই দিছোঁ মোৰ কিছুমান ভিন্ন অভিন্ন মত ভিন্ন সময় তাতো এই ডাটাটো আছে নতুন ডাটা নহয় বহুতবাৰ চেক কৰিছো কথাটো হ'ল যে যি জেগাত হিন্দুৰ সংখ্যা কমিছে তাত বঙালী ভাষী বাঢ়িছে তাৰমানে পইণ্টটো হ'ল খঙতে হওক ক্ষোভতে হওক বঙালী মুছলমানে বঙালী ভাষী কওক বঙালী ক'ব লাগিব তাততো বেলেগ মানুহ নাই তাৰমানে যিটো থিয়ৰি দিয়া হয় যে বঙালী হিন্দুয়েহে আমাৰ ভাষা নষ্ট কৰিব দিছ ইজ ৰং এইটোৱে প্ৰুফ নকৰে যদি ভাষাৰ প্ৰতি সংকট আহিছে সকলোৰে পৰা আহিছে এই যিটো থিয়ৰি আজি কিছুমান মানুহে প্ৰপগেট কৰি আছে মই ভাবোঁ ডেট ইজ এ ৰং থিয়ৰি অধ্যক্ষ মহোদয় মই আৰু নকওঁ কাৰণ এই গোটেই কথাখিনি মই ইতিহাসৰ পাতৰ পৰা কৈ আহিছোঁ অসমৰ ভৱিষ্যত 500,000 বঙালী ভাষী হিন্দুৰ পৰা কেতিয়াও নষ্ট নহয় কাৰ পৰা নষ্ট হ'ব কি হ'ব সেইটো অসমীয়া মানুহে জানে অসমীয়া মানুহে বুজি পায় আৰু সময়ৰ সোঁতত মই নাথাকিম মোৰ এই ভাষণটো মোৰ ল'ৰাজনক দি থৈ যাম 30 বছৰ পিছত ক'ব দেউতাই ঠিক কৈ থৈ গৈছে বঙালী হিন্দু কেতিয়াও অসমৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে কোনোবা কিছুমান শিলাদিত্য মুখ্যমন্ত্ৰী দূৰ দূৰলৈকে আহিব নোৱাৰে এইটো সম্ভৱ নহয় দূৰ দূৰলৈকে আহিব নোৱাৰে আৰু নাহে কাৰণ আজিলৈকে বঙালী হিন্দু মানুহে
ঠিক কথা কৈছে যে সংবিধানত কোনো বাধা নাই, গতিকে আপোনাৰ তেওঁৰ কথাটো নিমিলে। ৱাজেদ দাই কৈছে সংবিধানত কোনো বাধা নাই, মেজৰিটি যোনদিনাখন হব আজমল হক, তেওঁ লৰা হক, তেওঁৰ নাতি হক, বিৰোধী দলপতিৰ আসনখনতো একদম ওচৰতে থিয় হৈ আছে আৰু এইফালেও আহিব। ত্ৰিশ বছৰ পিছত অসমীয়া জনসাধাৰণে নিৰ্ণয় ল'ব যে বঙালী হিন্দুৰ কাৰণে আমি এই আসনখন হেৰুওৱা নাই, কাৰোবাৰ কাৰণে যদি হেৰুৱাইছো সেই নামটো 30 বছৰ পিছত অসমৰ জনসাধাৰণে থাকিব। আপোনালোকৰ যেতিয়া হিষ্ট্ৰী লিখিব, আমিতো মিৰ্জুমলা ঔৰংজেবে হওক, পাকিস্তানৰ দৰে হওক, যি নহওক, অধ্যক্ষ মহোদয় প্লিজ, নহয় ৱাজেদ দা আপুনি আহিব পাৰে, একো বাধা নাই, প্লিজ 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 প্লিজ, মই কোনো একো নহয় দে, মই প্লিজ কনক্লুড, একদম অসুবিধা নাই, নো নিড টু এনসার, নো নিড টু, নো নিড, আপুনি কওক, আপুনি কওক, ৱাজেদ প্লিজ, ঠিক আছে, কংগ্রেস দলের ভিতরে কথাগুলো কি হয় না হয় আপনাদের প্লিজ সাইলেন্ট, সম্মান আহিব এই ভয় আপনি, ৱাজেদ আলী প্লিজ প্লিজ, ইউ ক্যান অলসো প্লিজ কন্ট্রোল, প্লিজ কন্ট্রোল, মই ৱাজেদ আলী দাক ধন্যবাদ আর কৃতজ্ঞতা জানাইছো যে আমি সেকুলার, যদি মেজরিটি মুসলমানের হয় মুসলমান মুখ্যমন্ত্রী হব পারে, ভাল কথা, ক্লিয়ার, এইটো কোনো বাধা নাই, খালি আসুর নেতা সকলে কৈ আছে যে হিমন্ত এইটো ভয় দেখুৱায়, এইটো যে ভয় নহয়, আপোনার বুকুতো যে সপনটো আছে আজি আপুনি কৈ দিয়া কাৰণে মই ধন্যবাদ, যি নহয় অধ্যক্ষ মহোদয় হব পারে, হব পারে, আরে এয়ার আনতুলে আনোয়ার টাইমুল সব হব পারে, ঠিক আছে, হব পারে, ঠিক আছে, অধ্যক্ষ মহোদয় মোৰ পিছত আপোনালোকৰ আসন আছে কব, মই মাত্র এক মিনিটত সামৰিম, অধ্যক্ষ মহোদয় এয়ার আনতুলে মুখ্যমন্ত্রী হব পারে, আনোয়ার টাইমুরও হব পারে, খালি ম্যাদি পট্টা আর এনুয়েল পট্টার মাজত পার্থক্য আছে, একেবারে হৈ থকা আর মাঝে মাঝে হওয়াটোর মাজত পার্থক্য আছে। মাননীয় অধ্যক্ষ মহোদয়, কংগ্রেসত আছিল, কথা বতরা আমার যিখিনি আছে বোধহয় গগৈ ডাঙরিয়ার লগত ব্যক্তিগতভাবে মই পাতি থাকা কথা বতরা আজির পরিবেশর বহুত ডাঙর পরিবর্তন একো নাই, এনআরসি একটা বোল্ড সিদ্ধান্ত আছিল, গুপ্ত হত্যা বন্ধ একটা ভাল সিদ্ধান্ত আছিল, বহুত কাম হয়েছিল, নহয় বলেও কোনেও নকয় ইতিহাসত, মই প্রত্যেক ইন্টারভিউ কম যে গগৈ ডাঙরিয়ায় করে যাওয়া কামখিন কারণে গগৈ ডাঙরিয়া যুগমিয়া হয়ে থাকিব, কোনেওতো দ্বিজন নকরে, সিদিনাখনও গগৈ ডাঙরিয়ায় যিখিনি কথা কলে ইন্টারভিউ যে হিমন্ত কোৱাটো ঠিকে আছে, বহুত বেছি নাহে, 87তো এমেন্ডমেন্ট হয়েছিল, 93টো হয়েছিল, দ্যাট ইজ দ্য ফ্যাকচুয়াল থিং, ইয়াত বেলেগ কথা একো নাই। অধ্যক্ষ মহোদয়, মই অসমৰ জনজীৱনক বিনম্রতাৰে সৈতে কম, দেৱব্রত শইকীয়া ডাঙরিয়ায় যিটো কৈছে যে ইয়াতে কোনো প্রমাণ নালাগে, যিনে তিনে 2014ৰ নাম কব পাৰিব, অনুগ্রহ কৰি যদি এখন এবাৰ পঢ়ি চাই এজ গেজেটেড, তাত লিখা আছে সেন্ট্রেল গভর্নমেন্ট অন অথরিটি স্পেসিফাই ইন দিস বিহাফ মে সাবজেক্ট টু সার্চ কন্ডিশন রেস্ট্রিকশন মেনার এজ মে বি প্রেসক্রাইব, তার মানে ব্যক্তিগত কথা বাদ দিয়ক, বহুত মিটিংত তো মই বহুত কথা কয়, আপনার মিটিংত বহুত কথা কয়, পলিটিক্যাল পুরা ভাষণটো আমি নুশুনো, ক্লিপ এটাহে পাও, 45 মিনিটৰ ভাষণটো নুশুনো, এইখন রাষ্ট্রপতির দ্বারা স্বাক্ষরিত আইন, ইয়াত কোৱা হৈছে এজ মেনার প্রেসক্রাইব, তার মানে রুল আহিব আৰু ৰুলত লিখা থাকিব যে 2014ত অহাৰ আগৰ প্ৰমাণ কিবা দিব লাগিবনে নাই, সময়ে ক'ব, কিন্তু যিয়ে নহওক কিয় আজিৰ দিনত আমি এইটো কথা ক'ব নোৱাৰো যে যোনে আহিব সিয়ে পাব, ৰুলছ ইজ য়েট টু বি ফ্ৰেম, ৰুল ফ্ৰেম হোৱাৰ পিছতহে আমি কথাখিনি ক'ব পাৰিম। থেংক ইউ, মই বিনম্ৰতাৰে অধ্যক্ষ মহোদয়ক অনুৰোধ কৰিম, ৰুল হোৱা নাই, ৰুলত এই বিধানসভাই ক'ব পাৰে যে ৰুল ফ্ৰেম কৰোঁতে 2014ত অহাৰ ক্লিয়ার প্রমাণ এটা সন্নিবিষ্ট করা হক, এই বিধানসভার রাইট আছে, যদি আমি ভাবো যে উই নিড টু প্রটেক্ট আওয়ার সেলফ, বাস কেন্দ্রীয় সরকার মানিব লাগিব বিধানসভার কথা যে 2014ৰ আগত ইয়াত থকার প্রমাণ দিয়া হক, অন্তত এনআরসি এপ্লাই করাটো এটা প্রমাণ হব পাৰে, দ্বিতীয়তে যে 3 মাহ বা 4 মাহৰে সময়সীমা দিয়া হক আৰু ভৱিষ্যতে কেতিয়াও অসমত এটো এক্সটেনশন করা নহব তার কথাটো লিপিবদ্ধ, 3 মাহৰ ভিতৰতে আমি গম পাই যাম এইটো 5 লাখ নে প্ৰামাণিক সত্য নে হিমন্ত বিশ্ব সত্য,
দেবব্রত শইকীয়া ডাঙরিয়াক অনুরোধ করি, আপনি তো প্রামাণিকক লগও পাওয়া নাই, মোক দিন রাতে লগ পায় অল্প দিনের কারণে মোক বিশ্বাস করক প্লিজ। মানে নজানো প্রামাণিকক বিশ্বাস করা তো নালাগে, অকনমান এইখানে সময় কারণে মোক বিশ্বাস করক। অধ্যক্ষ মহোদয় আপনার ধন্যবাদ জানাইছো, তিনটা কথারে সামরিম স্পিচ নহয়। এটা হল যে অসম চুক্তির 71 কাট অফ নহয়, 67 অসম একর্ডত আনরিজল বিশু আছিল, সময়ের সুতত অমীমাংসিত প্রশ্নবিলাকৰ সমাধান হৈছে, তাক আমি ওয়েলকাম কৰিব লাগে। তৃতীয়তে অসমৰ ইতিহাস বিকৃত করার প্রবণতাটোক আমি গৰিহণা দিব লাগে। চতুর্থতে কংগ্রেস দলৰ বিরোধিতা দিল্লী আৰু দিসপুৰত একে ধৰণৰ হক, তাক আমি কামনা কৰিছো। থ্যাংক ইউ।